यस वी आर लाइव। ओके नमস্কার, এনাজৰী এই বিশেষ সন্ধ্যা সন্ধ্যাৰে আপোনাক সকলোকে মই স্বাগত মই ভাইনা লাহনে আপোনাক সকলোকে স্বাগতম জনাইছো। আজি অনুষ্ঠানটি আগুৱাই নিবৰ বাবে মোৰ সৈতে মোক সহযোগিতা আগবঢ়াইছে মোৰ সহযোগী আগধৰোতা প্ৰিয়াংকী কলিতাই। ধন্যবাদ ভাইদিনা, মই পুনৰবাৰ আপোনালোক সকলোকে আজি অনুষ্ঠানৰ মাজলৈ এনাজৰী তৰফৰ পৰা আন্তৰিক স্বাগতম জনাইছোঁ। এনাজৰী এনে এখন মঞ্চ যাৰ উদ্দেশ্য হৈছে সেইসকল ব্যক্তিক আপোনালোকৰ মাজত চিনাকি কৰি দিয়া যিয়ে নিজৰ প্ৰতিভা চেষ্টা আদিৰ জৰিয়তে সমাজত এক সুকীয়া পৰিচয় গঢ়ি তুলিবলৈ সক্ষম হৈছে, লগতে অসমক এক উন্নতি পথত লৈ আগুৱাই নিয়াত অগ্ৰণী ভূমিকা গ্ৰহণ কৰিছে। সেই উদ্দেশ্য আগত ৰাখি আজিও আমি এনে এগৰাকী ব্যক্তিক আমন্ত্ৰণ জনাই আনিছোঁ যিগৰাকী ব্যক্তিয়ে এটা হাতাম পুৰুষীয়া শিল্প ৰেচন শিল্পক এক নতুন দিগন্ত প্ৰদান কৰিছে। হয় প্ৰিয়াংকী, আৰু আজি আমাৰ এই অনুষ্ঠানটিৰ বিষয়বস্তু হৈছে অসমত ৰেচম শিল্পৰ উন্নয়নৰ বাবে ল'ব লগা পদক্ষেপসমূহ। আৰু এই বিষয়ত আৰু এই বিষয়ৰ ওপৰত আলোচনা কৰিবলৈ আমাৰ মাজত আমাৰ আমাৰ সৈতে জড়িত হৈছে বিশিষ্ট কবি, সমাজ সেৱিকা আৰু সৃষ্টি হেণ্ডলুমছৰ প্ৰতিষ্ঠাতা তথা পৰিচালিকা কাবেৰী কছাৰী ৰাজকোঁৱৰ বাইদেউ। বাইদেউ, আপোনাক আমি এই অনুষ্ঠানটিৰ মাজলৈ আন্তৰিক স্বাগতম জনাইছোঁ। হয় নমস্কাৰ, এনাজৰী পৰিয়ালৰ সকলোকে মোৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ। তেখেতসকলে আজিৰ এই ছেশ্যনটোত মোক কথা ক'বলৈ অসমৰ ৰেচম শিল্পৰ সম্পৰ্কে কিছু ক'বলৈ সুযোগ দিয়াৰ বাবে আৰু নৱপ্ৰজন্মই এই দিশত আগ্ৰহ দেখুওৱাটো সঁচাকৈয়ে ইতিবাচক লক্ষণ। আজি আপোনালোকে যিটো বিষয় বাছনি কৰিছে সেই বিষয়টোৰ লগত মই জড়িত হৈ আছোঁ আৰু কিমানখিনি আপোনালোকক এই সম্পৰ্কত মানে যিমানখিনি পাৰোঁ মই মোৰ সাধ্য অনুসৰি ক'বলৈ চেষ্টা কৰিম। আজি আপোনালোকে জানে যে ৰেচম শিল্প, ৰেচম শিল্প বুলি ক'লে আমি কি বুজোঁ বা ছেৰিকালচাৰ বুলি ক'লে আমি কি বুজোঁ। আচলতে ৰেচম শিল্পৰ সম্ভাৱনীয়তা বা ইয়াৰ প্ৰগতিৰ দিশত আমি যে এটা খোজ আগবঢ়াব পাৰোঁ, ইয়াৰ সম্ভাৱনা মানে অপৰিসীম সম্ভাৱনা ইয়াত আছে ৰেচম শিল্পৰ ক্ষেত্ৰত। এতিয়া মই আপোনালোকক ক'ব বিচাৰিছোঁ যে ৰেচম শিল্পনো আচলতে কি, ছেৰিকালচাৰ বিষয়টোনো কি, ইমান ডিটেইলছ নগৈ মই জাষ্ট টাচ কৰি যাব বিচাৰিছোঁ যে মাটিত গছপুলি ৰোৱাৰ পৰা ৰেচমৰ খোলা অৰ্থাৎ পকন উৎপাদন মানে লেটা উৎপাদন হোৱালৈকে এইটো এটা কৃষিভিত্তিক উদ্যোগ হয় আৰু এই গোটেই প্ৰক্ৰিয়াটোৱে ৰেচম উদ্যমৰ উদ্যোগৰ লগত জড়িত। আনহাতে খোলাৰ পৰা একেবাৰে সূতা কাটি কাপোৰ বৈ উৎপাদন কৰালৈকে যিখিনি প্ৰক্ৰিয়া জড়িত, যিখিনি উদ্যোগ ল'ব লগা হয় সেইখিনি হ'ল হেণ্ডলুম এণ্ড টেক্সটাইল লগত বিষয়ৰ লগত জড়িত, মানে হস্ততাঁত শিল্পৰ লগত জড়িত। গতিকে গোটেই বিষয়টো তাৰমানে ওতঃপ্ৰোতভাৱে জড়িত এটা কেৰিয়াৰ আনটো থাকিব নোৱাৰে। এতিয়া ৰেচম শিল্প হ'ল পৃথিৱীৰ আটাইতকৈ প্ৰাচীন শিল্প, অতি প্ৰাচীন বাণিজ্য। পৃথিৱীজুৰি ৰেচম বাণিজ্য সম্ভৱতঃ বহু পুৰণি বাণিজ্য হয় আৰু এই ৰেচম শিল্পক দুটা ভাগত সাধাৰণতে ভগোৱা হৈছে। এটা হ'ল পাট ৰেচম আৰু এটা হ'ল বন্য ৰেচম। পাট ৰেচমটো হ'ল মালবেৰী চিল্ক, যিটো আমি পাট বুলি কওঁ, আৰু বন্য ৰেচমৰ তালিকাত ভৰ্তি কৰা হৈছে মুগা, এৰী আৰু টছৰক। আমাৰ অসম আমাৰ অসমত টছৰৰ ইমান প্ৰচলন পালন নহয়, আমাৰ অসমত বিশেষকৈ এৰী, মুগা আৰু পাটৰ ব্যৱহাৰ প্ৰচুৰ পৰিমাণে হয়। ভাৰতবৰ্ষত পাট সূতা 2000 বছৰ আগৰ পৰাই প্ৰচলিত আছিল বুলি ইতিহাসবিদসকলে কৈ গৈছে, মানে ই এটা অতি প্ৰাচীন বাণিজ্য। আৰু চীন সাধাৰণতে চীন পাটবস্ত্ৰৰ উৎপাদনকাৰী বা প্ৰথম হিচাপে চীনকে লোৱা হয় আৰু এতিয়াও অদ্বিতীয়ভাৱে চীনেই সমগ্ৰ পাট বাণিজ্য মালবাৰী চিল্ক নিয়ন্ত্ৰণ কৰি ৰাখিছে। তাৰপিছতে আছে আমাৰ ভাৰতবৰ্ষ। পাটপুলু সাধাৰণতে ঘৰৰ ভিতৰত পালন কৰে, মানে মালবাৰী চিল্ক সেইটো ঘৰৰ ভিতৰত পালন কৰা হয় আৰু পাটপুলুৱে মালবাৰী গছৰ পাত খায় অৰ্থাৎ নুনি গছৰ পাত খায়,
আৰু সেই অনুযায়ী ইয়াৰ নামটো হৈ গ'ল মালবেৰী চিল্ক বা আমাৰ অসমত জনপ্ৰিয় পাটপলু। পাট ভাৰতবৰ্ষৰ অন্য প্ৰদেশ কৰ্ণাটক, অন্ধ্ৰপ্ৰদেশ, পশ্চিমবংগ, বিহাৰ এইবিলাক দেশ এইবিলাক প্ৰদেশত পালন কৰা হয়, লগতে আমাৰ অসমতো পালন কৰা হয়। আৰু বাকী কেইখন প্ৰদেশত যিমানখিনি বিজ্ঞানসন্মতভাৱে তেওঁলোকে পাটপলু পালন কৰিছে, তেওঁলোকে বছৰটোত ছয়বাৰকৈ পাটপলু পালন কৰি বাণিজ্যিকভাৱে লাভান্বিত হ'ব পাৰিছে। কিন্তু আমাৰ অসমত পাটপলু কেৱল দুবাৰহে পালন কৰা হয়, সেয়া এপ্ৰিল মাৰ্চ এপ্ৰিল আৰু অক্টোবৰ ছেপ্টেম্বৰ, এই এইকেইটা মাহতহে মানে পাটপলু পালন কৰা হয়। যদি আমাৰ পাটপলু পালকসকলে বা ইয়াৰ লগত জড়িত ব্যক্তিসকলে বছৰটোত ছবাৰলৈকে যদি পাটপলু কৰিব পাৰিলেহেঁতেন, তেনেহ'লে নিশ্চয়কৈ আৰু অধিক লাভান্বিত হ'লহেঁতেন। এতিয়া কথা হ'ল, যদি আমি ইয়াৰ সম্ভাৱনীয়তাৰ কথা একেলগে কৈ যাওঁ, পাট মালবেৰীৰ কথা, পাটপলুৰ কথা, 3 বিঘা মাটিৰ নুনি বাগিচাৰ পৰা এজন পালকে মুঠ 100 জনী পখিলাৰ কণীৰ পলু পালন কৰিব পাৰে। মুঠ এটা মাহৰ ভিতৰত ইয়াৰ জৰিয়তে পালকজনে 50ৰ পৰা 60 কেজি পাট সূতা উৎপাদন কৰিব পাৰে। প্ৰতি কেজি উৎকৃষ্ট পাটৰ খোলাৰ মূল্য 250 টকাৰ পৰা 700-800 টকালৈকে বা তাতোকৈ বেছি পাব পাৰে। বিজ্ঞানসন্মতভাৱে পাটপলু পুহিবলৈ হ'লে পোনপ্ৰথমেই প্ৰয়োজন এখন উন্নত নুনি বাগিচাৰ, এটা ভাল ৰেয়াৰিং হাউচৰ পলু পালনৰ কাৰণে যি গৃহ লাগে সেই গৃহৰ প্ৰয়োজন, আৰু এনেকুৱা ধৰণৰ উন্নত বিজ্ঞানসন্মত উন্নত জাতৰ গৃহ ইতিমধ্যে ভাৰতবৰ্ষৰ বা অসমতো 2টা আছে, কিন্তু ভাৰতবৰ্ষৰ বিভিন্ন প্ৰদেশত ইয়াৰ বহুত পৰিমাণে যান্ত্ৰিকীকৰণ হৈছে সূতা কটাৰ ক্ষেত্ৰত, বীজ উৎপাদনৰ ক্ষেত্ৰত, গতিকে তেওঁলোক যথেষ্টখিনি আগবাঢ়ি যাব পাৰিছে। এই পাটপলুৰ মানে এই সেইকাৰণে তাৰমানে পাটপলু পালন কৰিবৰ কাৰণে নুনি গছৰ বাগিচা লাগিব, আৰু নুনি গছৰ বাগিচাৰ ওচৰতে যাতে এটা ৰেয়াৰিং হাউচ থাকে য'ত পলু পালকসকলে ভালকৈ ধুনীয়াকৈ তাত সূতা উৎপাদনৰ কাৰণে কাম কৰিব পাৰে। ঘৰটো উন্নত মানৰ হ'ব লাগে, তাত কিয়নো তাত কণী উৎপাদন কৰিব লাগিব, সংৰক্ষণ কৰিব লাগিব, পৰিষ্কাৰ পৰিচ্ছন্নতা অতি জৰুৰী, আৰু লগতে আৱহাৱাটো গৰম ঠাণ্ডা সেইটো হেৰি কৰাটোও জৰুৰী। গতিকে এটা অত্যাধুনিক গৃহ হ'লে পালকসকল বেছি লাভান্বিত হয়। তাৰপিছতে আমাৰ অসমৰ কথা মই ক'ব গৈছোঁ। অসমত পাট, এৰী আৰু মুগা এই 3বিধ ৰেচমৰ খেতি কৰা হয়। আৰু মই ইতিমধ্যে পাটৰ কথা ক'লোৱে, এৰী হ'ল মানে বহুপক্ষী। এৰী সাধাৰণতে আমাৰ সকলোৱে চিনি পায়, পাটপলু নেদেখিলেও বা মুগা গছত নেদেখিলেও এৰী পলু সাধাৰণতে সকলোৱে দেখা পাইছে নিশ্চয়, নতুন প্ৰজন্ময়ো দেখা পাইছে নিশ্চয় এৰী পলু। এৰী পলু বহুপক্ষী পলু। এৰী পলুৱে মানে এতিয়া নুনিয়ে যেনেকে অকল পাত কি কয় নুনি গছৰ পাতেই খায়, কিন্তু এৰীয়ে এৰাগছ, কেচেলু, শুৱালু, কেচেলু বা শুৱালু, বৰপাত, শিমলু আলুৰ পাত ইত্যাদি এনেকুৱা ধৰণৰ পাতবোৰ এৰী পলুৱে খায়। আৰু এৰী পলু আটাইতকৈ কষ্টসহিষ্ণু, আৰু ইয়াক পালন কৰিবলৈ ইমানখিনি বহু মানে পৰম্পৰাগতভাৱে আমাৰ মহিলাসকলে বিশেষকৈ এৰী পলু পালন কৰিয়ে আহিছে। বিভিন্ন জনগোষ্ঠীৰ মহিলাসকলে এৰী পালন নকৰাকৈ থাকিবই নোৱাৰে। গতিকে এৰী পালনত এই যিটো মানে মহিলাসকলৰ সবলীকৰণৰ ক্ষেত্ৰত বা আৰ্থিকভাৱে সবল কৰাৰ ক্ষেত্ৰত এৰী পলু বিজ্ঞানসন্মতভাৱে যদি আমি আগবাঢ়ি যাওঁ, তেনেহ'লে ই আমাৰ যথেষ্টখিনি সম্ভাৱনা কঢ়িয়াই আনে। কিয়নো আজি আগতে এৰাগছ য'তে ত'তে আছিল বা এৰাবাৰীবোৰ আছিল, আমাৰ মহিলাসকলে য'ৰ ত'ৰ পৰা গৈ এৰাগছ সংগ্ৰহ কৰিব পাৰিছিল, এৰাপাত সংগ্ৰহ কৰিব পাৰিছিল বা কেচেলু পাত সংগ্ৰহ কৰিব পাৰিছিল। কিন্তু পৰৱৰ্তীত পৰিস্থিতিত আমাৰ হাবি বনবোৰ ক্ৰমান্বয়ে নাইকিয়া হৈ গৈছে। সেইকাৰণে আমি যদি বিজ্ঞানসন্মতভাৱে একোখন মানে কেচেলু বাগিচা বা এৰাগছৰ বাগিচা যদি আমি তৈয়াৰ কৰিব পাৰোঁ, মানে 3-4 একৰ মাটিত নহ'লেও 1-2 বিঘা মাটিতো যদি আমি এৰেনা গছ বিজ্ঞানসন্মতভাৱে ৰুব পাৰোঁ বা কেচেলু গছ আমি ৰুই পেলাই মহিলাসকলক যদি পাটৰ সঠিক যোগান দিব পৰা যায়, তেনেহ'লে মানে এৰিয়ে আমাৰ মানে গ্ৰাম্য অৰ্থনীতিক একেবাৰে এটা নতুন ৰূপ দিবৰ কাৰণে সক্ষম হ'ব। ইতিমধ্যে তেনেকুৱা ধৰণৰ কাম কাজবোৰ আৰম্ভ হৈছে। আৰু এৰী চিল্কক অহিংসা চিল্ক বা পিচ চিল্ক বুলি কোৱা হয়।
এইটো কারণেই কোৱা হয় যে এৰিপলু যেতিয়া সূতা আমি আহরণ কৰো বা এৰিপলুৰ পৰা যেতিয়া সূতা আহরণ কৰিব লগা হয় তেতিয়া ভিতৰত থকা যেটো পলু তাক মারিব নালাগে মারিব লগা নহয় এইটো কারণেই অহিংসাশীল বা পিছশীল হিসাবে এৰি সমগ্র বিশ্বজুৰি আজি অসমাদৃত আৰু এতিয়া ইয়াৰ ব্যৱসায়িক চাহিদা বা ইয়াৰ ব্যৱসায়িক দিশটো এনেকুৱা যে উন্নত বিজ্ঞানসন্মত পদ্ধতিৰে যদি 100 জনী চকৰি পালন কৰি তাৰ 25-30 দিনৰ ভিতৰতে মানে 2000 যদি তেওঁ মুগা উৎপাদন কৰিব পাৰে এৰিপলু উৎপাদন কৰিব পাৰে তেনেহলে তেওঁ 25,000 টকা পৰ্যন্ত উপাৰ্জন কৰিব পাৰে কিন্তু তাৰ কাৰণে কি লাগিব আমাক পৰ্যাপ্তভাৱে পাতৰ ব্যৱস্থা লাগিব কাৰণ এৰিপলু যেতিয়া পকিবৰ সময় হয় তেতিয়া তাক খুব বেছিকৈ পাত খায় আৰু সেইখিনি সময়ত যদি পাতৰ যোগান কমি যায় তেনেহলে আমি তাৰ পৰা ভাল ফলাফল আমি পাব নোৱাৰোঁ এতিয়া আমি এৰিৰ পৰা কি কি বনাব পাৰোঁ আচলতে আমি এৰিৰ পৰা কি কি বনাব নোৱাৰোঁ মানে আজি সমগ্ৰ পৃথিৱীতে এৰিৰ চাহিদা ইমানেই বাঢ়িছে যে বা অকল এৰি এৰিয়া হেণ্ডলুমৰ লগত মানে এৰি ফুটাৰ পিছত আমিতো হেণ্ডলুমলৈ যাম গতিকে সেই এৰিৰ পৰা আমি কি বনাব পাৰোঁ এৰিৰ পৰা হোম ফাৰ্নিচিঙৰ সকলোবোৰ বস্তু বনাব পৰা যায় আৰু এতিয়া এতিয়া আমি এইবাৰ দেখিছোঁ যে এৰিৰ মাস্ক ব্যৱহাৰ কৰিছে মাস্ক বনোৱা হৈছে এৰিৰ মাস্ক বহুতখিনি মানে ভাল মই নিজেও এৰি মাস্ক ব্যৱহাৰ কৰিছোঁ আৰু লগতে পিপিই কিটছ পৰ্যন্ত মানে কভিডৰ টাইমত এইবোৰ পৰ্যন্ত বনোৱা হৈ গৈছে আৰু এৰি এতিয়া আগৰ নিচিনা হৈ থকা নাই এৰি সূতাটো আমি আগতে প্ৰচলিত সেই ব্যৱস্থাত আমি দেখিছিলোঁ এৰিৰ মানে সূতাটো মোটা হয় দগধা হয় আৰু এখন এৰি চাদৰকে আমি এৰি মানে তেনেকৈ দেখি আহিছিলোঁ কিন্তু এৰি এতিয়া বহুত পৰিমাণে পৰিৱৰ্তন হৈছে আজি আমাৰ অসমৰ এজনৰ নাম ল'বই লাগিব তেখেত পুৰাটো তেখেতো কভিড আক্ৰান্ত হৈয়ে ঢুকালে পুৰাটো দিলীপ বৰা ফেব্ৰিক প্লাছ দিলীপ বৰাই যি আমাৰ অসমত এৰিৰ ক্ষেত্ৰত যিটো অভূতপূৰ্ব মানে উত্থান আনিলে বা পৰিৱৰ্তন আনিলে সেইটো সঁচাকৈয়ে প্ৰশংসনীয় আজি আমি এৰি সূতা এৰি সূতা আমি আজিকালি যেনেকৈ কটন সূতাৰ নম্বৰ হিচাপে পায় 60 নম্বৰ 40 নম্বৰ সূতাবোৰ সাধাৰণতে ডাঙৰ সৰুৰ ওপৰত ভিত্তি কৰি নম্বৰবোৰ কৰা হয় ঠিক তেনেদৰে এৰিও আজি আমি তেনেকৈ নম্বৰ পাবলৈ সক্ষম হৈছোঁ যে আমি কিমান মিহি সূতা আপোনাক লাগে বা কিমান মুখ সূতা আপোনাক লাগে আপুনি কি বনাব বনাব বিচাৰে কি ফেব্ৰিক কিহৰ কাৰণে ফেব্ৰিক বনাব বিচাৰে কেনেকুৱা ধৰণৰ মানে মিহিয়ে বিচাৰেনে মোটাই বিচাৰে এনেকুৱা ধৰণৰ আমি সূতাবোৰো এতিয়া নম্বৰ অনুযায়ী পাবলৈ সক্ষম হৈছোঁ লগতে ডাইঙৰ ব্যৱস্থাটো বহুত উন্নত হৈছে আমাৰ কিছু কিছু জনগোষ্ঠীৰ মাজত আগৰ পৰা পৰম্পৰাগত ডাইং পদ্ধতি আছিলে ৰংকৰণ পদ্ধতি আছিলে চাহপাতৰ পৰা জেতুকা পাতৰ পৰা কঁঠালৰ শিপাৰ পৰা বিভিন্ন ধৰণৰ টিনবিলাকৰ পৰা আমাৰ মহিলাসকলে এৰিত ৰংকৰণ কৰিছিলে ৰং কৰিছিলে ডাইং কৰিছিলে সেই পৰম্পৰা এতিয়া আমাৰ মাজত আমাৰ কিছু কিছু বিশেষ জনগোষ্ঠীৰ মাজত আছে কিন্তু প্ৰায় হেৰাই যাবলৈ উপক্ৰম হৈছে এই ক্ষেত্ৰত মেঘালয় খাচী হিলছে বহুত আগবাঢ়ি আছে তেওঁলোকে পৰম্পৰাগত পদ্ধতিৰে ইমান ধুনীয়াকৈ প্ৰাকৃতিক ৰং কৰি তেওঁলোকে বাহিৰলৈ পঠাবলৈ সক্ষম হৈছে তেওঁলোকৰ প্ৰাকৃতিক ৰংকৰণৰ যি সূতা পৰা তৈৰি কাপোৰ কুশ্বন কাভাৰেই হওক পৰ্দাই হওক বেডশ্বীটেই হওক মানে তেওঁলোকে এখন বাহিৰত খুব ভাল মাৰ্কেট পাইছে মানে পৰম্পৰাগত যিটো ৰংকৰণ প্ৰক্ৰিয়াৰে আৰু ঠিক তেনেদৰে আমাৰ অসমতো এতিয়া তেনেকুৱা ধৰণৰ সৰু সুৰাকৈ উদ্যোগ লৈছে বহুতেই আৰু সেইটো হয় প্ৰাকৃতিক ৰংকৰণ আৰু এৰিত আজিকালি এচিড ডাইং বা এইবিলাকো হৈছে গতিকে এৰি এতিয়া মানে এটা ৰঙে হৈ থকা নাই এৰি এতিয়া ৰং বিৰঙৰ হৈ পৰিছে আৰু এইটো সকলোৱে আদৰিও লৈছে আৰু এৰিৰ পৰা আমি এতিয়া কেৱল কোট বা হাফ জেকেট এনেকুৱাই নহয় অন্তৰ্বাহ পৰ্যন্ত মানে এৰিৰ পৰা তৈয়াৰ হৈছে স্কাৰ্ট টপ বিভিন্ন ধৰণৰ মানে পশ্চিমা পোচাকো মানে এৰিৰ পৰা তৈয়াৰ কৰিছে অকল এৰি বুলিয়ে নহয় এৰিৰ লগত আমি ব্লেণ্ড কৰিব পাৰোঁ বহুত সূতা যেনেকে মই মোৰ অভিজ্ঞতাৰ পৰা কৈছোঁ আমি খাদী কটনৰ লগত এৰি ব্লেণ্ড কৰি পেলাই আমাৰ লগত কভিড পৰিস্থিতিৰ আগৰ পৰা প্ৰায় 3 বছৰ কাল এটা বাহিৰৰ প্ৰতিষ্ঠান আমাৰ লগত কাম কৰিছে সেই ব্লেণ্ড এৰিটোৰ ওপৰত মানে এই কটন আৰু এৰি ব্লেণ্ড কৰি তেওঁলোকে তেওঁলোকৰ মানে পশ্চিমা পোচাকবোৰ বনাই পেলাই তেওঁলোকে বিক্ৰীও কৰিছে তেনেকুৱা ধৰণৰ অভিজ্ঞতা আপোনালোকৰ লগত শ্বেয়াৰ কৰিব পাই মোৰ ভাল লাগিছে কিয়নো মানে অযুত সম্ভাৱনা আজি এৰি চাবলৈ দেশ বিদেশৰ পৰা মানুহ আহিছে যে এৰি
অহিংসা শীল হিসাবে ই মানে ইমানে আগবাড়ি গৈছে যে মানে ভাবিব নোৱাৰা কথা এটা। তাৰপিছতে এতিয়া আমাৰ সংশ্লিষ্ট কৰ্তৃপক্ষও বা চৰকাৰেও যথেষ্টখিনি গুৰুত্ব দিছে এৰি এৰি ক্ষেত্ৰত। এতিয়া ক্ৰমাগতভাৱে আমাৰ এৰি উৎপাদনৰ বৃদ্ধি পাইছে, যেনেকে 2020 চনৰ চৰকাৰী পৰিসংখ্যান অনুযায়ী 2008 বিত্তীয় বৰ্ষত 1000 মেট্ৰিক টন হিচাপত 1.53 মেট্ৰিক টনৰ পৰা 2020 চনত অভূতপূৰ্বভাৱে 7.2 মেট্ৰিক টনলৈ এৰি সূতাৰ উৎপাদন বৃদ্ধি পাইছে। গতিকে এইবোৰ আমাৰ ইতিবাচক দিশ, এই ইতিবাচক দিশসমূহক লৈ পেলাই আমি নৱপ্ৰজন্ম ইয়াত আগবাঢ়ি আহিব লাগে। মানে ইয়াত সংস্থাপনৰ বহু বাটেই আছে আৰু এইখিনি থুলমূলকৈ এৰিৰ কথা ক'লো। আৰু এতিয়া আহিলে মুগা। মুগা বুলি ক'লে মোৰ এনেকুৱা লাগে যে মুগা পৃথিৱীৰ ক'তো নাইকিয়া এটা ৰেচম, এটা চিল্ক, দ্য গোল্ডেন চিল্ক অফ আসাম, এন্থেৰিয়া আসামিনিছ যাৰ বৈজ্ঞানিক নাম। মুগা কেৱল অসমতেই পোৱা যায়, আজি পৃথিৱীৰ বিভিন্ন দেশত চেষ্টা কৰি থকা বুলি শুনিছোঁ মুগা উৎপাদন কৰিবলৈ, কিন্তু এতিয়ালৈকে তাৰমানে অসমতেই কেৱল মুগা উৎপাদন হৈ আছে। মুগাৰ যি খাদ্য গছ চুম খোৱালো এনেকে যিবোৰ মুগাৰ মানে খাদ্য গছ, সেই খাদ্য গছৰ অফুৰন্ত ভাণ্ডাৰ আমাৰ মানে অসমখন। কেৱল অসমতহে তাৰমানে এই মুগাৰ খাদ্য গছবিলাক আছে। আৰু ই এক ইমানেই মানে মুগা অসমত তাৰমানে ইমানেই এক পৌৰাণিক বাণিজ্য আৰু বুৰঞ্জীত পোৱা যায়। 1703 চনত গৌৰীনাথ সিংহই কেপ্টেইন ৱেলছৰ লগত এখন চুক্তি স্বাক্ষৰিত কৰিছিল আৰু সেই চুক্তি অনুসৰি সেই 1703 চনতেই 224 মোন মুগা বিদেশলৈ ৰপ্তানি কৰিছিল। আৰু সেই কোম্পানীয়ে সেই 224 মোন সূতাৰ বিনিময়ত অৰ্থ দিছিল 53,889 টকা। সেই 1703 চনত 53,889 টকা আজিৰ দিনত কিমান হ'ব সেইটো মই মোৰ মগজেৰে মই হিচাপ কৰি উলিয়াব পৰা নাই, আপোনালোকে নিশ্চয় পাৰিব। তো তেনেকুৱা এটা বাণিজ্য, তেনেকুৱা এটা পৌৰাণিক বাণিজ্য আৰু তেনেকুৱা এটা বহুমূলীয়া ৰেচম আজি আমি অসমে কিয় আজি আমি মানে কি অৱস্থাত আছোঁ, এইটো এটা চাবলগীয়া দিশ। এতিয়া মুগাৰ খাদ্য গছ প্ৰকৃতিয়ে আমাক অফুৰন্তভাৱে আমাক মুগাৰ খাদ্য গছ দিছে। আমি কেৱল সেইবোৰ চিনাক্ত কৰিব লাগে আৰু সংৰক্ষণ কৰিব লাগে আৰু তাত মুগা পালন কৰিব লাগে, কিন্তু সেইটো হৈছেগৈনে? এতিয়া আমাৰ কি কি খাদ্য গছ আছে বুলি ক'বলৈ হ'লে চোম, পোৱালু, মেজাংকৰি, দীঘলতি, পাতিহুণ্ডা, চম্পা, হোমলতা, পাণচপা, পতলুৱা ইত্যাদি ইত্যাদি ইত্যাদি। আজি যদি আমি আমাৰ অসমত বহুতকে দেখা পাওঁ যে তেওঁলোকে মানে বিদেশৰ পৰা গছ আনিছে, ভাল কথা, বা এনেকুৱা এনেকুৱা গছপুলি ৰোপণ কৰিছে, সেইবোৰো খুব ভাল কথা। কিন্তু অসমত যিবোৰ এইবোৰ প্ৰকৃতিয়ে অনুপমভাৱে আমাক দান দিছে, যিবোৰ আমাৰ মানে বেলেগত যতো যিবোৰ ক'তো পাবলৈ নাই তেনেকুৱা কিছুমান গছ গছনি আমাক দিছে, অফুৰন্ত ভাণ্ডাৰ আমি আমাৰ অসম, অসম ভূমি নাতিশীতোষ্ণ অঞ্চল কাৰণেই মুগা ইয়াত কেৱল অসমতে উৎপাদন হয় বুলি পেলাই বিজ্ঞানীসকলে কৈছে। তো এতিয়া এই মুগাক লৈ পেলাই আমি কি কি কৰিব পাৰোঁ? মুগাৰ বিজ্ঞানীসকলে প্ৰমাণ কৰিছে যে মুগাৰ যি সূৰ্যৰ পৰা বিকিৰিত যি অতি বেগুনীয়া ৰশ্মি মুগা এটাক প্ৰতিহত কৰিব পাৰে। সেয়েহে আজি জাপানত হওক বা চীনত হওক মুগাৰ প্ৰচুৰ চাহিদা, আৰু মুগাই তাৰ পৰা আমি মুগাৰ ছাতি বা মুগাৰ এনেকুৱা বিভিন্ন ধৰণৰ বনাব পৰা যায়। আৰু মুগাৰ পৰাও আমি হোম ফাৰ্নিচিঙৰ যথেষ্টখিনি বস্তু মানে বনাব পাৰোঁ। আৰু মুগাৰ যি সূতা, মুগাৰ সূতাৰে পেৰাচুটৰ নিৰ্মিত জৰিও বা পৰ্বতাৰোহীবিলাকৰ যি ইকুইপমেণ্ট, তাতো মুগাৰ সূতা জুচুৰিবিলাক ব্যৱহাৰ কৰিব পাৰে বুলি পেলাই ইতিমধ্যে বিজ্ঞানীসকলে কৈছে। আয়ুৰ্বেদিকত দাঁত ঠিক কৰাৰ ক্ষেত্ৰতো মুগাৰ সূতা ব্যৱহাৰ কৰিব পাৰে বুলি কৈছে। আনকি
অস্ত্রপচাৰৰ কাৰণেও মুগাৰ সূতা ব্যৱহাৰ কৰিব পাৰে বুলি ইতিমধ্যে বিজ্ঞানীসকলে প্ৰমাণ কৰিছে, কিয়নো মুগাত কোনো ধৰণৰ ৰাসায়নিক দ্ৰব্য মিহলোৱা নহয়। মুগা যেতিয়া আমি মুগা যেতিয়া আমি পাওঁ বা মুগা সূতাৰ সূতাৰ পৰা মুগা সূতা যেতিয়া আমি মানে কাটো, তেতিয়া মুগাক কোনো ধৰণৰ প্ৰাকৃতিক ৰং ব্যৱহাৰ কৰা নহয় আৰু ইয়াৰ যি সোণালী উজ্জ্বলতা সেয়া প্ৰকৃতিগতভাৱে অহা। এতিয়া মুগাৰ সেই এনেকুৱা আজি মুগা ইমান এটা বাণিজ্যিকভাৱেই হওক, সেই তেতিয়াৰ বাণিজ্যিকভাৱেই হওক বা এতিয়াও মুগা সূতাৰ ইমানেই চাহিদা বা মুগাৰ থান কাপোৰৰ ইমানেই চাহিদা যি চাহিদা আমি পূৰণ কৰিব নোৱাৰোঁ। গতিকে আমাক মুগা উন্নয়নৰ কাৰণে আমাক কি লাগে বা আমি কি দেখা পাইছোঁ? এতিয়া মুগা পালন কৰিবলৈ পোনপ্ৰথমে এখন চমনি দৰকাৰ, কাৰণ মুগা ঘৰৰ ভিতৰত পালিব নোৱাৰি। মুগা সদায় ঘৰৰ বাহিৰত পালন কৰিব লগা হয়, গতিকে তাত উপযুক্ত একোখন আমাক চুমনি লাগে। আৰু সেই চুমনিবিলাকত পোহৰৰ ব্যৱস্থা লাগে, পানীৰ ব্যৱস্থা লাগে, ফেঞ্চিং লাগে, এনেকুৱা ধৰণৰ বিভিন্ন সমস্যাৰ মাজত মুগা শিল্পটো এতিয়া আছে। ইতিমধ্যে আমি দেখিছোঁ যে বিভাগীয় কৰ্তৃপক্ষ অসমৰ ৰেচম বিভাগেও এই ক্ষেত্ৰত যথেষ্টখিনি প্ৰচেষ্টা চলাইছে। এই প্ৰচেষ্টাৰ মাজেৰে আমি আগবাঢ়ি যাব লাগিব। এতিয়া সমিলমিল প্ৰচেষ্টাৰ মাজেৰে আমি আগবাঢ়ি যাব লাগিব। এতিয়া মুগাৰ এই অযুত সম্ভাৱনা, এই অযুত সম্ভাৱনাটো কেনেদৰে আমি বিকশাই তুলিব পাৰিম, এই ক্ষেত্ৰত আমাক সকলোৰে ইয়াত মই মানে উপলব্ধি কৰোঁ যে তিনিটা সৰ সন্মিলন ঘটিলে আমি মুগাক আগুৱাই লৈ যাব পাৰিম। তাৰ ভিতৰত হ'ল সদ্ভাৱ, সদিচ্ছা আৰু সহযোগ। এই সদ্ভাৱ হ'ল পালকসকল, চৰকাৰী পৃষ্ঠপোষকতা আৰু জনগণৰ সচেতনতা। এই তিনিটা বস্তু আমাক লাগিবই, কিয়নো মুগাৰ নামত আজি অসমত যি চলি আছে, মুগা সদৃশ কিছুমান সূতাক আমি মুগা বুলি চলাই আছোঁ, কিন্তু আজি চিল্ক মাৰ্কেই হওক বা বিভিন্ন ধৰণৰ চিল্ক মাৰ্কৰ যোগেদি হওক, আমি চিল্ক মাৰ্কক এৱাৰনেছ কৰা দেখিছোঁ যে বিশুদ্ধ ৰেচম চিনি পোৱাৰ কিছুমান তেওঁলোকে পৰীক্ষামূলক ব্যৱস্থা লৈছে যিবোৰৰ পৰা আমি বিশুদ্ধতা, ৰেচমৰ বিশুদ্ধতা আমি চাব পাৰোঁ। তেনেকুৱা ধৰণৰ সেই সচেতনতাখিনি আমাৰ জনগণৰ মাজত আহিব লাগিব যে কোনখিনি বস্তু মানে প্ৰকৃত বস্তু, প্ৰকৃত ৰেচম আৰু কোনখিনি প্ৰকৃত ৰেচম নহয়। এইবোৰ পৰীক্ষা আধুনিক পৰীক্ষাগাৰ আহিছে, বিভিন্ন ধৰণৰ সঁজুলি আহিছে, সেই সঁজুলিসমূহৰ দ্বাৰা আমাৰ জনগণে যে মুগা ৰং বুলি ক'লেই যিটো মানে মুগা বুলি ভবাৰ যিটো মানসিকতা, এই মানসিকতাটো আমাৰ ত্যাগ কৰিব লাগিব, সেইখিনি সচেতনতা আমাৰ সকলোৰে থাকিব লাগিব। আজি মুগা সদৃশ টচ আৰু মুগাৰ ৰংটো প্ৰায় একেই, টচো মানে গছৰ ঘৰৰ বাহিৰতেই পালন কৰা হয়, টচে অক গছৰ পাত খায়, গতিকে তাৰমানে তাৰ মাজতো একেই ৰং হ'লেও, টচৰ লগত মুগাৰ ৰং একেই হ'লেও মুগাৰ যিটো উজ্জ্বলতা সেইটো টচৰৰ মাজত পোৱা নাযায়। কিন্তু আমাৰ অসমত আজিকালি টচ মুগা বুলি পেলাই মানে প্ৰচলন কৰিবলৈ চেষ্টা কৰা যায়, গতিকে জনগণৰ সচেতনতাটো ইয়াত লাগিবই যে প্ৰকৃত ৰেচম কোনটো, প্ৰকৃত ৰেচম চিনি পাবলৈ হ'লে আমি কি কি কৰিব লাগিব। ইতিমধ্যে গুৱাহাটীৰ বিভিন্ন স্থানত ৰেচম বিভাগৰ ফালৰ পৰা প্ৰকৃত ৰেচম চিনাক্তকৰণৰ কাৰণে আমি যিবোৰ সঁজুলি দৰকাৰ সেইবোৰ দিয়াৰ বাবে আমি সংশ্লিষ্ট কৰ্তৃপক্ষক অনুৰোধ জনাই আহিছোঁ। আৰু চৰকাৰী পৃষ্ঠপোষকতাৰ কথা এইকাৰণেই ক'ব লগা হৈছে যে যিহেতু ইয়াৰ এখন চুমনিৰ কাৰণে মাটি দৰকাৰ, অকল মাটি হ'লেই নহ'ব, সেই চুমনিখনৰ চাৰিওফালে ফেঞ্চিঙৰ ব্যৱস্থা থাকিব লাগিব। মুগা যিহেতু
একেবারে যেতিয়া মুগা পকে সুমনিয়া সকলে কি অসীম ত্যাগ কষ্টর মাঝে যে অসমত মুগা জিয়া রাখিছে এইটো ভাবিলে মানে বহুতেই মানে আচৰিত হব লগা হয়। কোনো ধরনের ন্যূনতম সুবিধা নোহাক আজি মুগা পালক সকলে মুগা জিয়াই রাখিছে। এতিয়া আমার কথা হল পর্যাপ্ত পরিমাণের রেশম বাগান তৈয়ার করিবর কারণে সংশ্লিষ্ট কর্তৃপক্ষক আমি সকলে অনুরোধ জানাব লাগে আর মুগা পালক সকলের জীবন ধারণের মানদণ্ড উন্নত করিবর কারণে আজি নবপ্রজন্ম আগবাড়ি আহিব লাগিব আর পালক সকলক বিজ্ঞানসম্মতভাবে আর বিজ্ঞানসম্মত প্রযুক্তিগত শিক্ষা দিব লাগিব আর লাগিব উপযুক্ত অবকাঠামো। অকল মুগা চুমনি হলেই নহব, মুগার বীজ বিশেষ মুগা পালক সকলে আজিকালি বীজের কারণে বেশি কষ্ট পাবলগীয়া হয় কিয়নো অসমত এতিয়াও পর্যাপ্ত পরিমাণে বীজ উৎপাদনের কেন্দ্র গড়ি উঠা নাই আর এই বীজ উৎপাদনের কেন্দ্র যদি গড়ি উঠে তেনেহলে মই ভাবু আধুনিক প্রজন্মও নবপ্রজন্মও এই মুগা পালন করিবর কারণে আগবাড়ি আহিব। এতিয়া অসমত এই সম্পর্কত রেশম শিল্পর সম্পর্কত বহু মানুষে কাম করে আছে, বহু মানুষে চিন্তা চর্চা করে আছে কেনেদরে অসমৰ রেশম বিপ্লবটুক বা রেশমর কামখিনিক আগুয়ে নিব পারে। তার সেই ক্ষেত্রে আমি বহুতকে দেখিছো, ডক্টর মৃদুল কুমার শর্মাক দেখিছো, ডক্টর সৌমেন্দ্রনাথ বুড়াগোহাঁইক দেখিছো, ভবেন সন্দিকক দেখিছো, আজিজুর রহমান এনেকে আদি করে বহুত বহুতেই এই মুগা আগবহাই নিয়ার ক্ষেত্রে মানে লিখিতভাবেই হোক ব্যক্তিগতভাবে অ্যাওয়ারনেসের যোগেদিয়ে হোক তেনে ধরনের চেষ্টা করে আহিছে আর মই ভাবো আর যদি তেনেকে আর বহুতেই বহুতেই আহিছে। মই এই সম্পর্ক সকলের নাম মই লব পৰা নাই, সকলে মানে চেষ্টা করেছে যে মুগাক আগুয়া নিবর কারণে আর আমিও আজি বহুদিন ধরে সেফ মুগা সেফ সুমনি বলে পেলায় আমি এটা আন্দোলন চলাই থাকিব কারণে যত্ন করেছো সুমনিবিলা সংরক্ষিত করব। আজি সুমনিবুর সংরক্ষিত নোহা কারণে ফেন্সিং ইত্যাদি নথকার কারণে বিভিন্ন ধরনের সুমনির যে পরিষ্কার পরিচ্ছন্নতা তাক রক্ষা করিব লাগিব কারণ মুগা খুব মানে মুগার কারণে খুব পরিষ্কার আবহাওয়ার প্রয়োজন। আর আজিকালি উজনি অসমত বিশেষকে আর একটা বহু ডাঙর সমস্যা হয়েছে মুগা পালনের কারণে, ওসরত চাহ বাগানবিলাক থাকে বা বৃহৎ বৃহৎ তেলখাত সমূহ থাকে, এনেই আমার গোটেই পৃথিবীতে গোলকীয় উষ্ণতার প্রভাবত বহুখিনি বহুখিনি বস্তুয়ে হেৰি হৈ গৈছে, পরিবর্তন হৈ গৈছে। কিন্তু এতিয়া আমার যিবোৰ মানে গোলকীয় উষ্ণতায় হোক বা চাহ বাগানের একেবারে ওসরাচুরিক চাহ বাগান হওয়ার ফলত বা আমার বহুতেই চুম গছ উভালি ক্ষুদ্র ক্ষুদ্র চাহ বাগান তৈয়ার করার ফলত আমার চুমনি ধ্বংস হয়েছে। আর চুমনির ওসরত যদি চাহ বাগান থাকে তাত যেতিয়া পেস্টিসাইড ইউজ করে মানে তেতিয়াহলে মুগা যদি পালন করে থাকা হয় তেনেহলে সেই ক্ষেত্রে মুগার বহুত ক্ষতি হয় অপকার হয়, এনেকা ধরনের বিভিন্ন সমস্যা আছে। এই সমস্যাবোৰ যদি আমি কাটি আগবাড়ি যাব পারো তেনেহলে মুগার অযুত সম্ভাবনা আর মুগার বিশেষকে আজি মুগা সূতা উৎপাদনত বা মুগা সূতা আজি আমি বজারত যদি আমি বিচারি যাও তেনেহলে 1 কেজি মুগা সূতার দাম 20,000-22,000 উঠা নামা হয়ে আছে। মানে আপনার খুঁজব বিচার আপনি মুগা পালন হোক বা এড়ি পালনের ক্ষেত্রে এক অগ্রণী ভূমিকা গ্রহণ করেছে আর এই ক্ষেত্রে আপনার যে সৃষ্টি হ্যান্ডলুম আছে সচাক মানে অতিক প্রশংসনীয়। মানে আপনার পর জানিব যে এই সৃষ্টি হ্যান্ডলুম বা সৃষ্টি যে উদ্যোগ আপনি প্রতিষ্ঠা করেছে তার অনুপ্রেরণা আপনি কোপা লাভ করলেন? আসলে সৃষ্টি হ্যান্ডলুম প্রতিষ্ঠা করা নহয়, সৃষ্টি হ্যান্ডলুম আপনাদের মূল কথা খুব অল্প কম বেশি পরিমাণে জানে, পরিস্থিতিগত কারণত মই বহুদিন অসমত থাকা নাছিলু। মই যেতিয়া অসমলৈ উভতি আহোঁ, উভতি আহি মই যেতিয়া লাকুয়ার মোৰ বাৰ্ষিকত থাকিবলৈ লওঁ তেতিয়া আমাৰ ইয়াত মোৰ বৰজনা প্ৰয়াত অজয় ৰাজকৰদেৱে সৃষ্টি হ্যান্ডলুম প্রতিষ্ঠা কৰিছিলে আৰু তেতিয়া তেওঁৰ সপোন বহুত ডাঙৰ আছিলে। তেখেতে গোটেই চুমনিবিলাক
শিৱসাগৰ জিলাত যিমানখিনি সুমনি আছে বা যিমানখিনি মুগা সুমনি আছে তেওঁলোকক একত্ৰিত কৰাৰ যত্ন কৰি আছিলে। তাৰপিছতে মই যেতিয়া প্ৰত্যাৱৰ্তন কৰিলোঁ, উভতি আহিলোঁ, জীৱন আৰু জীৱিকাৰ কাৰণে লিখা মেলা কৰিলেতো কি আৰু, আমাৰ অসমতো লিখা মেলা কৰি পেলাই উপাৰ্জন কৰিব পৰা তেনেকুৱা বাট পথো নাই বা মোৰ ইমান প্ৰতিভাও নাই যে মই লিখা মেলা কৰিয়ে তাৰমানে উপাৰ্জন কৰিম। কিন্তু জীৱন আৰু জীৱিকাৰ বাবে নিশ্চয় কিবা এটা কৰিবই লাগিব। তেতিয়াই মই তেখেতৰ সহযোগত সৃষ্টি হেণ্ডলুমছত মানে যোগদান দিওঁ। আৰু তেতিয়া দেখিছিলোঁ যে তাত প্ৰায় 300 মহিলাই মানে কাম কৰি আছিল, আৰু এই কাম কৰা দেখি মোৰ ইমানেই ভাল লাগিছিলে যে ময়ো দেখোন এওঁলোকৰ লগতে কিবা এটা কৰিব পাৰোঁ। তেনেদৰে ময়ো তেওঁলোকৰ লগত জড়িত হৈ পৰিলোঁ। মই তেতিয়া প্ৰডাকশ্যন আৰু মানে আমাৰ যিবোৰ সামগ্ৰী মানে মাৰ্কেটিঙৰ দিশটো চোৱা চিতা কৰিলোঁ, আৰু তেনেকৈ মানে বিভিন্ন দেশৰ লগত যোগাযোগ হ'ল, বিভিন্ন ধৰণৰ পৰ্যটক আহিল আমাৰ ইয়াত মুগা চুমনি চাবলৈ। আমাৰ অসমৰ পৰাই ইমান মানুহ অহা নাই, যিমান মানুহ বিদেশৰ পৰা আহিছে, স্পেইনৰ পৰা আহিল দম্পতি আহি আমাৰ ইয়াত প্ৰায় 2 মাহকাল অতিবাহিত কৰি গৈছে। ঠিক তেনেদৰে আমেৰিকাৰ পৰা প্ৰায় 5 গৰাকী অতিথি আহি থাকি গৈছে। অষ্ট্ৰেলিয়াৰ পৰা এগৰাকীয়ে প্ৰায় 6 মাহকাল আমাৰ ইয়াত অকল মুগাকে অধ্যয়ন কৰিছে, আৰু তেওঁৰ লগতে তেওঁক খা খবৰ ল'বলৈ বা তেওঁলোকৰ গ্ৰুপৰে প্ৰায় 6-7 জন মানে বিদেশী অতিথি আমাৰ ইয়াত মুগা চাই গৈছে। ইটালীৰ পৰা আহিছে, আৰু ইটালীলৈ আমাৰ সৃষ্টি হেণ্ডলুমছো মানে 2017 চনত আমাৰ মুগা আৰু এৰি দেখুৱাবলৈ গৈছে প্ৰদৰ্শন। সেয়া সম্পূৰ্ণ ভাৰত চৰকাৰ আৰু অসম চৰকাৰৰ সহযোগত গৈছে। গতিকে তেনেকুৱা এটা আমি খুব এটা ভাল পৰিৱেশত আছিলোঁ। কিন্তু এতিয়া তাৰমানে মই নিজৰ অৱস্থাটো মানে খুব এটা মানে কি আৰু, একেবাৰে পাহাৰৰ শিখৰৰ পৰা একেবাৰে পাহাৰৰ তলিত নামি পৰা যেন লাগে। কিয়নো এতিয়া আমাৰ অজয় ৰাজকোঁৱৰ তেখেত পৰাটো হ'ল, লগতে যিখিনি শিপিনী আছিলে ক'ভিডৰ সময়ত আমি যথেষ্টখিনি তেওঁলোকক সাহাৰ্য দিবলৈ যত্ন কৰিলোঁ। কিন্তু এতিয়া যিহেতু এই হস্ততাঁত বস্তুটো এনেকুৱা যে মানে 9টাৰ পৰা আহি 4টা বজালৈ বা এনেকুৱা সেইখিনি সময়ত কাম কৰিলে অলপ কাম হয়, কিন্তু যিটো মানে ক'ভিড প্ৰট'কলৰ কাৰণে আজি যোৱা 2টা বছৰে যিমানখিনি আমি মানে যিখিনি হেৰি হাৰাশাস্তিৰ মানে মুখামুখি হৈছোঁ, সেইটো হ'বই লাগিব, অকল আমিয়ে নহয় বাৰু সমগ্ৰ পৃথিৱীয়ে ইয়াৰ ভোগ কৰিছে। গতিকে তাকে লৈ আমিও এতিয়া মানে কি, এতিয়া আমি গোটেইখিনি শিপিনীকে আমি আমাৰ প্ৰতিষ্ঠানলৈ আনিব পৰা নাই, মাৰ্কেট বজাৰ পোৱা নাই, আৰু যিসকল আমাৰ নিয়মীয়া বাহিৰৰ মানে বিদেশী অতিথি আছিলে, বিদেশী মানে ক্ৰেতা আছিলে, তেওঁলোকো আহিব পৰা নাই। তেনেকুৱা ধৰণৰ পৰিস্থিতিত এতিয়া আমি মানে বহুত এটা মানে একেবাৰে তললৈ মানে মই যে ক'লো পাহাৰৰ একেবাৰে শিখৰৰ পৰা একেবাৰে আহি তল পালোহি, তেনেকুৱা লাগিছে। আকৌ যুঁজিব লাগিব, এইটো বুজি পাইছো যুঁজিব বুলি। হয়, এইখিনিতে মই হেৰি আৰু এটা প্ৰশ্ন সুধিব বিচাৰিছো। যিহেতু আপুনি এতিয়া ক'লে যে বাহিৰৰ পৰ্যটকসকলে আমাৰ এই বুলি কয় ৰেচম শিল্প বা বয়ন শিল্পটোৰ লগত ইমান তেওঁলোকে গুৰুত্ব দিয়ে, বাহিৰৰ পৰা আহি তেওঁলোকে আমাৰ অসমৰ এই আপুৰুগীয়া বস্তুটো চাব বিচাৰে, অধ্যয়ন কৰিব বিচাৰে, কিন্তু দেখা যায় যে আমাৰ অসমৰ আমাৰ নিজৰ মানুহখিনিৰ মাজতেই আগ্ৰহটো ক'ৰবাত নাইকিয়া হৈ গৈছে দিনক দিনে। আৰু আপুনি ভাবেনে যে এই যিটো আপোনাৰ মডাৰ্ণ লাইফষ্টাইল যিটো আমি কওঁ, জীৱনশৈলীৰ যিটো আমি এটা সলনি হোৱা আমি দেখা পাইছোঁ, সেইবাবে মানে এই আগ্ৰহটো নাইকিয়া হৈছে বুলি আপুনি ভাবেনে ক'ৰবাত? মই আচলতে হয় পৰিৱৰ্তিত পৰিস্থিতি সকলো বস্তুৰে মানে পৰিৱৰ্তন হয়েই, গতিকে হস্ততাঁত শিল্পৰ ক্ষেত্ৰতো যথেষ্টখিনি পৰিৱৰ্তন আহিছে। আমি এতিয়া হস্ততাঁত শিল্পক আমি আৰু অলপ যদি অধিক যান্ত্ৰিকীকৰণ কৰোঁ তেতিয়াহ'লে কষ্টও কম হ'ব আৰু নৱপ্ৰজন্ম আগবাঢ়ি আহিব। আমাৰ মই এইটো কথা ক'ব বিচাৰিছোঁ যে আমাৰ সৃষ্টি হেণ্ডলুমছৰ প্ৰথম কাম আছিলে কি, আমাৰ সাধাৰণতে গাঁৱৰ মহিলাবিলাক মাটিশাল বুলি কয়, যিখন মানে এনেকৈ হাতশাল বুলি কয়, এইফালে মাটিশাল বুলি কয়। এতিয়া মই ছবি দেখুৱাব পৰা হ'লে মই দেখুৱালোহেঁতেন, সেইটো মানে হাতেৰে বয়। আমাৰ সৃষ্টি হেণ্ডলুমছৰ তৰফৰ পৰা সেই যে হাতশালত বোৱা মহিলাখিনিক মানে উৰণীয়া মাকুশাল, যিটো তাৰমানে টানি বয় আৰু উৰণীয়া মাকুশাললৈ তাৰমানে আনিব লগা হৈছে, যে সেই যে এটা পৰিৱৰ্তন যে আমি মাটিশালৰ পৰা হাতশালৰ পৰা আমাৰ মানুহখিনিক উৰণীয়া মাকুশাললৈ আনিলোঁ। উৰণীয়া মাকুশালৰ পৰা আমাৰ আগতে হাতেৰে ফুল বাচিছিলে,
এতিয়া হাতেৰে ফুল বচাৰ হলনি আমি জেকাৰ্ড মেচিন ব্যৱহাৰ কৰিলোঁ যে মেচিনত মানে ফুল বচাব পৰা অৱস্থালৈ কিছু কিছু মানে যিবিলাকে অলপ মানে লিখা পঢ়া কৰিব পাৰে বা যিবিলাক অলপ লিখা পঢ়া কৰিব নোৱাৰিলেও সামান্য মানে তাঁতৰ জ্ঞান থাকিলেও তেওঁলোকে মানে মেচিন ব্যৱহাৰ কৰিবলৈ শিকিলে এতিয়া যদি আমি তেনেকে যদি আমি ধাপে ধাপে যদি আমি এটা এটা বস্তু সংযোগ কৰি যাব পাৰোঁ তেতিয়া নৱপ্ৰজন্ম আকৰ্ষিত হ'ব এতিয়া নতুন উন্নত মানৰ যথেষ্টখিনি হাল আমি দেখিছো শুনিছো বা আমাকো খবৰ দিছে যে আৰু অলপ পৰিৱৰ্তন আহিছে হালৰ গতিকে তেনেকুৱা ক্ষেত্ৰত যদি আমি তেনেকুৱা কামবোৰ মানে কৰিব পাৰোঁ আৰু ডিজাইনৰ ক্ষেত্ৰত আৰু ডিজাইনৰ ক্ষেত্ৰত যদি আমি নতুনত্ব আনিব পাৰোঁ তেনেহ'লে নৱপ্ৰজন্ম নিশ্চয় আগ্ৰহী হ'ব আৰু মোৰ এটা প্ৰচেষ্টা আছিলে যে আমি যেতিয়া এৰিত আমি স্ক্ৰীণ প্ৰিণ্ট কৰিছিলোঁ স্ক্ৰীণ প্ৰিণ্ট কৰি পেলাই আমি তেতিয়া ক্ৰপ টপ বনালোঁ যেতিয়া আমি অসমতে মানে সেইটো বনাবলৈ চেষ্টা কৰিছিলোঁ স্ক্ৰীণ প্ৰিণ্টত যেতিয়া আমি ক্ৰপ টপ বনালোঁ তেতিয়া তাৰমানে আমাৰ আমি এদিন মাত্ৰ হেৰিলৈ লৈ গৈছিলোঁ মেলা মানে এক্সপ' এখনলৈ লৈ গৈছিলোঁ সেই স্ক্ৰীণ প্ৰিণ্টৰ মানে ক্ৰপ টপটো কিন্তু নৱপ্ৰজন্মৰ ল'ৰা ছোৱালীখিনি ইমানখিনি আগ্ৰহ দেখুৱালে যে তাৰমানে আমি অভিভূত হৈ গৈছোঁ যে আমি যেতিয়া এৰিৰ স্কাৰ্ট বনাইছিলোঁ এৰিৰ স্কাৰ্টৰ ক্ষেত্ৰতো আমি সেইটো দেখা পাইছিলোঁ যে মানে এটা নতুন ধৰণৰ এটা উৎসাহ হয়তো আমি বুজাবলৈ চেষ্টা কৰিছোঁ যে এইটো পৰিৱেশ বান্ধৱ ইয়াৰ ছালৰ কোনো ক্ষতি নহয় এৰি এৰি বস্তু ছালৰ কোনো ক্ষতি নকৰে মানে ইক' ফ্ৰেণ্ডলি হয় গতিকে এইবোৰ সকলোৱে ব্যৱহাৰ কৰিব লাগে তেনেকুৱা ধৰণে যদি আমি নতুনত্ব আনিব পাৰোঁ তেনেহ'লে নিশ্চয় মানে এটা ইমান হতাশ হোৱাৰো কোনো কাৰণ নাই বুলি ভাবোঁ কিন্তু পৰিৱৰ্তিত পৰিস্থিতিত এতিয়া হেণ্ডলুমৰ বস্তুৰ মানে হেণ্ডলুমৰ সাধাৰণতে দামটো বেছি আজি পাৱাৰলুমৰ কাপোৰৰ যিমানখিনি মানে এতিয়া আমি গামোচাৰ ক্ষেত্ৰতে মই এটা কথা কওঁ এতিয়া আমাৰ গামোচাৰ ক্ষেত্ৰত কি হৈছে হেণ্ডলুমৰ গামোচা একেবাৰে ভাল শিপিনী এজনীয়ে যদি 5টাৰ পৰা সন্ধিয়া 5টালৈকেও বয় তেনেহ'লে তেওঁ খুব বেছি 5খন বা ফুল যদি হেৰিত ফুল বাছে জেকাৰ্ড মেচিনত ফুল বাছে তেওঁ 5খন বা 4খন গামোচা একেবাৰে এক্সপাৰ্টজনে উৎপাদন কৰিব পাৰিব কিন্তু এদিনতে এইটো মেচিনত পাৱাৰ লুমত হাজাৰ হাজাৰ গামোচা উৎপাদন হয় গতিকে সেই গতিকে হয় যেতিয়া মেচিনৰ কথাটো আহিলে এইখিনিতে মই আৰু এটা প্ৰশ্ন আপোনাক সুধিব বিচাৰিছো যে এই আজিকালি যুগত মানে আজিকালি দিনৰ আপোনাৰ যিকোনো উদ্যোগতে হওক এয়া মানে ৰেচম শিল্পৰ লগত জড়িতই হওক বা বয়ন শিল্পৰ লগত জড়িতই হওক যিকোনো উদ্যোগতে উৎপাদন বৃদ্ধি কৰিবলৈ হলে মানে এতিয়া আপুনি যিহেতু কলে আধুনিক প্ৰযুক্তি অতি আৱশ্যকীয় সেই ক্ষেত্ৰত আপোনাৰ তাঁতশালত বা আপোনাৰ এই সৃষ্টি হেণ্ডলুমচ এই আপোনাৰ উদ্যোগটোত আপোনালোকে কেনেধৰণৰ আহিলা ব্যৱহাৰ কৰিছে মানে আধুনিক আধুনিক আহিলা ব্যৱহাৰ কৰিছে নে আপোনাৰ আমি আমাৰ যিটো ট্ৰেডিশ্যনেল যিটো হেৰি আহিলাসমূহ সেইখিনি ব্যৱহাৰ কৰিছে আমি যেতিয়া প্ৰথম আমি মই যেতিয়া সেই বাহিৰৰ যিটো ফেব্ৰিক ছ'চিয়েল আছিলে আমাৰ লগত যিটো এথিকেল ফেশ্বন গ্ৰুপে কাম কৰিছিলে মই তেওঁলোকৰ কথাকে ক'ব বিচাৰিছিলোঁ বিচাৰিছো তেওঁলোকে আমাক যেতিয়া মাহত 100 মিটাৰ কাপোৰ বিচাৰিলে মানে মাহত যেতিয়া আমাক 100 মিটাৰ কাপোৰ বিচাৰিলে তেতিয়া আমি মানে অলপ মানে হতচকিত হৈ গলো যে আমি 100 মিটাৰ কাপোৰ আমি কেনেকে দিম গৈ পেলাই দিব পাৰি কিন্তু কাপোৰখনটো শালত উঠালৈকে তাৰ আগৰ সময়ছোৱা বহুত কাম থাকে তেনেকে ববিন কৰিব লাগিব এতিয়া তাৰপিছত আমি চালো যে আমাৰ এগৰাকী মহিলাই গোটেই দিনটো 9টাৰ পৰা 4টালৈকে যদি ববিন কৰে তেনেহ'লে খুব বেছি 6টা বা 7টা ববিন কৰিব পাৰে গতিকে আমাক 100 মিটাৰৰ কাৰণে আমাক লাগিব মানে 60 বা 57টা মানে ববিন যিটো মানে সূতা মানে মেৰাই আৰু তাৰপিছতে আমি ভাবিলোঁ এইটো কি কৰা যায় তেতিয়া আমাৰ উপদেষ্টাসকলে বহুত ভাবিছিল যে ববিন বাইণ্ডিং মেচিন এটা আনিলে তাৰপিছতে আমি দেখিলোঁ যে আমি ববিন বাইণ্ডিং মেচিনটোত আমি যিটো 3গৰাকী মহিলাই 1 সপ্তাহত কৰিব পৰা যিটো কাম সেই কামটো আমি এদিনত মানে 4 ঘণ্টাৰ ভিতৰত আমি কৰিব পৰা হ'লোঁ তাৰপিছতে আমাৰ আগতে যিবিলাক মহিলাই মানে হাতেৰে ফুল বাচি আছিলে হাতেৰে ফুল বাচি থাকোঁতে তেওঁলোকে এদিনত 1খনহে গামোচা মানে কৰিব পাৰে ফুল তুলিব পাৰে সময়ো যিহেতু কম 9টাৰ পৰা 4টাৰ ভিতৰত গতিকে 1 বা 2খন গামোচা মানে 1খনেই গামোচা মানে হেৰি কৰিব পাৰে উলিয়াব পাৰে কিন্তু আমি যেতিয়া জেকাৰ্ড মেচিন ব্যৱহাৰ কৰিবলৈ মানে দিলোঁ তেতিয়া দেখা গ'ল যে তেওঁলোকৰ এক্সপাৰ্টসকলে মানে 3খনলৈকে এদিনত হ'ব পাৰে গতিকে 3দিনত
এদিনত তিনিখন বা বহুতে তো ছখন হাতখনলৈকে বব পাৰে হেতু খুকিয়া কথা একেবাৰে এক্সপাৰ্টসকলৰ কথা গতিকে মানে সেই তেনেকে এইবোৰ আহিলে তাৰ পিছতে আৰু মই দুখেৰে হৈতে জনাওঁ যে অসমত প্ৰথম আহিছিলে আমাৰ আহিছে বেলেগ বেলেগেও আনিছে কিন্তু আমাৰ শিৱসাগৰ অঞ্চলত প্ৰথম আমাৰ ইয়াত আহিছিলে মানে ষ্টুডিঅ' কেট ষ্টুডিঅ' বুলি যিটো কয় য'ত তাৰমানে এই কাৰ্ড পাঞ্চিং মেচিন মানে কম্পিউটাৰাইজ কাৰ্ড পাঞ্চিং মানে কাৰ্ড কাৰ্ডবোৰ তাৰমানে ডিজাইনবোৰ কম্পিউটাৰাইজ কৰি পেলাই আমি ইয়াতেই মানে কাৰ্ডবোৰ বনাই আমি ইয়াতেই মানে আমি গুৱাহাটীলৈ বা কলিকতালৈ যাতে নোযোৱাকৈ তাৰমানে আমাৰ ফুলৰ চানিকীবোৰ আমি ইয়াতে কৰিব পৰাকৈ আমাৰ ব্যৱস্থা আছে কম্পিউটাৰাইজ ব্যৱস্থা আছে কিন্তু আমি অতি দুখেৰে সৈতে জনাওঁ যে মানে এই ক্ষেত্ৰত আমাৰ নৱপ্ৰজন্মৰ মানে আমি তেনেকুৱা কোনো ধৰণৰ নাপালোঁ মানে যে এইবোৰ কাম যে শিকিব শিকিব লাগে এইবোৰ কাম শিকাৰ ক্ষেত্ৰত মানে তেনেকুৱা ধৰণৰ আগ্ৰহী আমি মানে তেনেকুৱা মানে কাম কৰা মানুহ আমি নাপালোঁ ট্ৰেইনাৰ আমি নাপালোঁ এতিয়া এতিয়াও আমাক মানে লিফ্টৰ পৰাই হওক বা হেৰিৰ পৰাই হওক বহুতে আমাক বা পেপাৰ বতৰ পোৱা যায় যে লিফ্টত তাৰমানে অকল অহা যোৱা ভাড়া ভাড়াটো দিব লাগে বাকী কেচিখন পৰ্যন্ত তেওঁলোকে দিয়ে যিকোনো কাম শিকিবৰ কাৰণে মানে হেণ্ডলুম ছেক্টৰতেই হওক বা এনেকুৱা কেট ষ্টুডিঅ'বিলাকত কাম কৰিবৰ কাৰণেই হওক কিন্তু আমাৰ অসমৰ পৰা তাৰমানে খুব কম সংখ্যক অতি কম নগণ্য সংখ্যকহে মানে ল'ৰা ছোৱালী মানে আগ্ৰহান্বিত হৈছে কিন্তু যদি এই নৱপ্ৰজন্মৰ আমাৰ উঠি অহা ল'ৰা ছোৱালীখিনি যদি এনেকুৱা ধৰণৰ কামবোৰ মানে কৰিবলৈ লয় শিকে শিকি আহি আমাক সহযোগ কৰে তেনেহ'লে আমাৰ এতিয়া আমি যদি এই ক্ষেত্ৰত যদি আমি কাৰোবাক মানে নিযুক্তি দিব লগা হয় তেনেহ'লে হয় কলিকতাৰ হ'ব নহয় বিহাৰৰ হ'ব নহয় বেলেগ প্ৰদেশৰ হ'ব কিন্তু আমাৰ অসমৰ ল'ৰা ছোৱালীবিলাকে যদি এইবোৰ শিকিবলৈ আগ্ৰহ কৰে তেনেহ'লে এইখনো এখন মানে নতুন সম্ভাৱনাৰ দুৱাৰ মানে খোল খাব আমাৰ ইমান ইচ্ছা আছিল মোৰ ব্যক্তিগত প্ৰচেষ্টা এতিয়াও আছে আমাৰ যিবোৰ মানে ৰংঘৰ কাৰেংঘৰ তলাতল ঘৰত যিবোৰ আমাৰ মানে ছবি আছে যিবোৰ আমাৰ মানে সেই তেতিয়াৰ দিনতে মানে আকাৰ ছাপ আছে সেই ছাপবোৰ যদি আমি আনি আমি যদি ৱাল হেঙিঙেই বনাওঁ বা কিবাই বনাওঁ সেইবোৰ যদি আমি সংৰক্ষণ কৰিব পাৰোঁ হস্ততাঁতৰ লগত বা হস্ততাঁতৰ পৰা উৎপাদিত কাপোৰত যদি আমি এম্ব্ৰইডাৰীও কৰিব পাৰোঁ বা হস্ততাঁতৰ পৰা উৎপাদিত কাপোৰত আমি যদি মানে মানে ডাইং চাই মানে এনেকুৱা ধৰণৰ বিভিন্ন প্ৰচেছ কৰি পেলাই আমি যদি সংৰক্ষণ কৰিব পাৰোঁ এইবোৰ হস্ততাঁতৰ ক্ষেত্ৰত তেনেহ'লে এইটো এটা বহুত উল্লেখযোগ্য কাম হ'লহেঁতেন আমাৰ এই প্ৰচেষ্টাটো ৰৈ গৈছে আমি পৰিস্থিতি ভাল হ'লে আমি নিশ্চয় আগবাঢ়িম আৰু এনেকুৱা দিশবিলাকত নৱপ্ৰজন্মও আগবাঢ়ি আহক এই বিষয়টো খুবেই মানে ইণ্টাৰেষ্টিং খুবেই মানে এবাৰ সোমাই গ'লে মানে ওলাবলৈ মন নোযোৱা ধৰণৰ হয় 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 বাইদেউ তাকে দুখ লগা বিষয় হয় কিন্তু যিহেতু আমাৰ ইয়াত ৱৰ্কফৰ্চ যিটো কয় সেইটো আমি খুব কম আপোনাৰ আপুনি যিহেতু কৈছে এতিয়া যদি আপুনি ট্ৰেইন কোনোবা মানুহ যদি বিচাৰিবলগীয়া হয় তেতিয়া আকৌ বাহিৰৰ পৰা আনিবলগীয়া হয় এই ক্ষেত্ৰত বাইদেউ মই সুধিব বিচাৰোঁ যে এতিয়া আমাৰ অসমত কেন্দ্ৰীয় চৰকাৰে চলোৱা দুখনকৈ আপোনাৰ কি বুলি কয় প্ৰশিক্ষণ কেন্দ্ৰ আছে মোৰ ভুলো হ'ব পাৰে আপুনি শুধৰাই দিব মই জনা মতে আপোনাৰ এখন তিতাবৰত আছে আৰু আনখন আপোনাৰ যোৰহাটত আছে হয়নে বাইদেউ কোনটো কি হয় কাৰণ কি হেণ্ডলুম প্ৰশিক্ষণ কেন্দ্ৰ গুৱাহাটীত আছে গুৱাহাটীতো আছে শুৱালকুছিতো আছে বিভিন্ন অঞ্চলত আছে আমাৰ ইয়াতো আমি মাজে সময়ে মানে তেনেকুৱা ধৰণৰ প্ৰশিক্ষণৰ ব্যৱস্থা কৰোঁ বা মাজতে আমি দেখিছিলোঁ স্কিল ডেভেলপমেণ্টৰ ফালৰ পৰাও বহুখিনি উঠি অহা নৱপ্ৰজন্মক মানে হেণ্ডলুমৰ ক্ষেত্ৰত তেওঁলোকে ট্ৰেইনিং লৈছিলে আমাৰ ইয়াতে মানে আমাৰ চি এফ চিতে আমাৰ দুটাকৈ ট্ৰেইনিং ছেশ্যন হৈ গৈছে নৱপ্ৰজন্মৰ মানে স্কিল ডেভেলপমেণ্টৰ যোগেদি কিন্তু আমি আমাৰ ইয়াতো আমি এতিয়া যদি কোনোবা আগ্ৰহী হয় তেনেহ'লে আমিও মানে সেই ব্যৱস্থাখিনি আমাৰ ইয়াতো আছে কিন্তু মই জনাত শুৱালকুছিত আৱাসিক ছাত্ৰীনিবাস আছে গুৱাহাটীতো আছে সেনেকুৱা ধৰণৰ তেওঁলোকে কিছুমান গুহাৰি জনাই এডভাৰ্টাইজমেণ্ট দিয়ে এডভাৰ্টাইজমেণ্টত তেওঁলোকক যিবিলাকে শিকিব তেওঁলোকক মানে মাহেকীয়া ভাট্টা দিয়াৰো ব্যৱস্থা আছে এনেকুৱা ধৰণৰ ব্যৱস্থা আছে মানে বহু ঠাইতে আছে হয় হয় বাইদেউ আপুনি যিখিনি ক'লে সেইটো হেণ্ডলুমৰ আপোনাৰ ট্ৰেইনিং চেণ্টাৰ কিন্তু আপোনাৰ যদি আমি ৰেশম শিল্পৰ প্ৰশিক্ষণ কেন্দ্ৰ বুলি যদি কওঁ বা ৰেশম শিল্পৰ
হয় হয় তেতিয়া আপোনাৰ মই জনা মতে মানে তিতাবৰ আৰু যোৰহাটত কেন্দ্ৰীয় চলোৱা কেন্দ্ৰীয় চৰকাৰে চলোৱা হয়তো চাগে দুখন আছে হয় হয় বাইদেউ মানে এতিয়া তাকে মোৰ প্ৰশ্নটো এইখিনিতে হৈছে যে মানে ক'বলৈ গ'লে এতিয়া আমি ইউনিভাৰ্চিটিসমূহত দেখা যাওঁ যে দেখা পাওঁ যে চেণ্টাৰ অফ কালচাৰেল ষ্টাডিজ বুলি এটা চেণ্টাৰ সকলো ইউনিভাৰ্চিটিতে আছে কালচাৰেল ষ্টাডিজ হওক বা অন্য বিভিন্ন ধৰণৰ উমেন ষ্টাডিজ হওক এনেকুৱা বিভিন্ন ধৰণৰ চেণ্টাৰ আছে ইউনিভাৰ্চিটিসমূহত এতিয়া মোৰ কথাটো হৈছে যে এই আমাৰ ৰেচম শিল্প এই বস্তুটো আমাৰ অসমৰ একদম পুৰা হাতাম পুৰুষীয়া এটা মানে বহুত পুৰণা বস্তু আপুৰুগীয়া বস্তু এই বস্তুটো আমি মেইন ষ্ট্ৰীম এডুকেশ্যনত কিয় আনিব পৰা নাই এতিয়ালৈকে মানে আপোনাৰ আমাৰ এই চেণ্টাৰ অফ কি কয় কালচাৰেল ষ্টাডিজ এনেকুৱা ইউনিভাৰ্চিটিতো আমি এইটো বস্তু আনিব পাৰোঁ চৰকাৰে যদি বিচাৰে তেতিয়া আনিব পাৰে নিশ্চয় এইটো এতিয়া মানে মুগা আৰু এৰি বিশেষকে এৰি আৰু মুগা পাটৰ কথাটো মই নকওঁ কাৰণ পাটৰ কাৰণে চীন একক আৰু অদ্বিতীয় তেওঁলোকে মানে 2000 বছৰ আগৰ পৰাই প্ৰথম স্থানতে আছে তাৰপিছতে ভাৰতবৰ্ষ সেয়াও ভাৰতবৰ্ষ তাৰমানে বহুত হেৰি চীনৰ যদি মানে পাৰ্চেণ্টেজটো যদি 100 তেনেহ'লে ভাৰতবৰ্ষৰ 22 বা 27 এনেকুৱা পৰ্যায়তহে আমি দ্বিতীয় স্থানত আছো গতিকে আৰু এইবোৰ এইবোৰ কিয় মানে সংশ্লিষ্ট কৰ্তৃপক্ষই নিশ্চয় ভাবিব লাগে এইবিলাকতো আমি এতিয়া ইমান আমাৰ স্কুলবিলাকত ভকেচনেল ট্ৰেইনিং আছে সেই ভকেচনেল ট্ৰেইনিঙতো আমি হেণ্ডলুমৰ হেৰি বা হেণ্ডলুম হেণ্ডলুমক আমি ভৰাব পাৰোঁ ছেৰিকালচাৰক আমি হেণ্ডলুম হেণ্ডলুমছক ভৰাব পাৰোঁ এইকাৰণে যে হেণ্ডলুমছত বহুত মানে সঁজুলি থাকে আজি সেই সঁজুলিবোৰ যদি আমাৰ বেয়া হয় বা মুগাৰ ক্ষেত্ৰতে মই এটা সৰু উদাহৰণ দিওঁ এই কথাটো মই সকলো ঠাইতে কওঁ মুগাৰ আমাৰ যিটো মুগা ৰিলিং মেচিন এতিয়া আমি আমাৰ ইয়াত শিৱসাগৰ জিলাত বিশেষকে বা উজনি অসমত বিশেষকে এতিয়াও মানুহে কিয় ভাঙৰিতে মানে হাতেৰে মানে সূতা মানে ঘূৰাই ঘূৰাই মানে সূতা কাটে মেচিন ব্যৱহাৰ কৰিবলৈ ইচ্ছুক নহয় কিয় নহয় এইটো আমাৰো বহুত মেচিন মানে আছে এতিয়াও মুগা কটা মেচিন এতিয়া মই দেখিলোঁ যে যেতিয়া মই প্ৰেক্টিকেলি ফিল্ডত নামি দেখিলোঁ মুগাত মুগাৰ সূতা কাটোতে মুগাৰ যিবোৰ মানে মেচিন মেচিনত কিছুমান সৰু সৰু একেবাৰে মানে চি বুলি পেলাই এটা মানে এনেকুৱা চি বুলি পেলাই এটা মানে হেৰি আছে গুণাৰ এটা সৰু বস্তু আছে সেইটো যদি মানে কিবা কাৰণত ওলাই যায় সেইখিনি ঠিক কৰিবলৈকো আমাৰ ইয়াত তাৰমানে মানে কি আৰু সেইটো ফালৰ মানে মানুহ নাপাওঁ আমি যদি মানে মেচিনটোৰ যদি যদি অকণমান যদি বিজুতি ঘটিছে তেনেহ'লে সেই মেচিনটো ঠিক কৰিবলৈ তাৰমানে আমাৰ মানে মানুহ নাই সেইটোৰ কাৰণে আমি আকৌ দৌৰা দৌৰি কৰিব লগা হয় যাৰ ফলত তাৰমানে মুগা মেচিনত কাটিবলৈ যাওঁতে আমাৰ যিখিনি কেৰেলাতকৈ মানে গুটি দীঘল হোৱাৰ নিচিনা হয়গৈ আৰু মানুহবিলাকে আমনি পায় আৰু আকৌ সেই ভাঙৰিটোলৈকে ঘূৰি আহে কিন্তু আমি যদি তাৰমানে পৰিকল্পিতভাৱে প্ৰচেষ্টা লওঁ যে বস্তুবিলাক যদি আমি সহজলভ্য কৰি দিওঁ আজি মই নিজে দেখিছোঁ যে মই ইয়ালৈ আমাৰ ট্ৰেইনিং দিবলৈ মিৰ্জাৰ পৰা ৰজত আলী নামৰ এগৰাকী ব্যক্তিক মানে ব্যক্তি আহিছিলে আমাৰ ইয়ালৈ তেখেতে মানে এই কথাটোকে কৈছে যে আজি তেখেতে পকেটত সেইবোৰ বস্তু ভৰাই লৈ আহিছে কি কি সৰু সৰু বস্তু তাৰমানে লাগিব কিন্তু তেনেকুৱা যদি আমি এজনক যদি ট্ৰেইন আপ কৰি ল'ব পাৰোঁ বা তেনেকুৱা যদি আমাৰ ইচ্ছুক নৱ আৰু এইখিনি তাৰমানে নৱপ্ৰজন্মৰ আগ্ৰহীসকলে যদি তেনেকুৱা ধৰণৰ মুগা কটা যদি প্ৰশিক্ষণ লয় মানে ভাবি চাওক আজি ৰজত আলীক মোৰ দেখিলে মানে খুবেই ভাল লাগে ৰজত আলীৰ নিচিনা অকল এজন ৰজত আলীৰ কথাই নকওঁ মই আৰু বহুজন আছে তেখেতক দেখিলে ইমানেই ভাল লাগে যে তেওঁ মানে কি আৰু মোৰ হাত দুখন আছে মই মুগা মানে মেচিনত কাটিব জানো তেওঁ এতিয়া হাতেৰে মানে 3-4 জনী মহিলাই লগ লাগি এদিন এদিনত যিমান কাটে তেওঁ এজনে অকলে 1 ঘণ্টাত সিমানখিনি মুগা কাটি পেলাব পাৰে মুগা সূতা মানে উৎপাদন কৰিব পাৰে তেনেহ'লে আমি এইবিলাক প্ৰযুক্তিৰ ক্ষেত্ৰত মানে প্ৰযুক্তিৰ প্ৰতি আকৰ্ষিত ব্যক্তিক আমি মানে আকৰ্ষিত ল'ৰা ছোৱালী বা কিয় মানে আকৰ্ষিত নহয় মই মানে মাজে সময়ে মই নিজে অলপ মানে হতাশ হওঁ যদিও কিন্তু মানে মানুহ আনিবলৈ চেষ্টা কৰোঁ ঠিক তেনেদৰে মুগা পালনৰ ক্ষেত্ৰতো আজি আমি কৈ থাকোঁ যে মুগা পালন কিয় অকল আঁঠুৰ মূৰত চুৰিয়া পিন্ধাকেইটাই মুগা পালন কৰিব কিয় মানে মুগা পালন কৰিলে নখ কাটিব নালাগিব দাড়ি চুলি কাটিব নালাগিব এইবোৰ অন্ধবিশ্বাস আমি কিমান দিনলৈকে ৰাখিম আমি যদি আমি এইবিলাক অন্ধবিশ্বাস কাটি কৰি সম্পূৰ্ণ বিজ্ঞানসন্মত পদ্ধতিৰে যিবিলাকে গৱেষণা কৰি আছে মই অলপ আগতে যিসকলৰ নাম কৈ গৈছো তেওঁলোকে যিবিলাক গৱেষণা কৰি পাইছে সেই গৱেষণাৰ যিটো প্ৰায়োগিক দিশ সেই দিশটো কিয় তৃণমূল পৰ্যায়ৰ পালকসকলৰ মাজলৈ নাহে
বা ঠিক যেনেদরে আজি কালচারেল স্টাডিজ আছে উইমেন স্টাডিজ পর্যন্ত ইউনিভার্সিটি গুলাগত মানে হইছে কিন্তু আমার এই সেরিকালচার স্টাডিজ যেটু আমার আপুরগিয়া মানে এটা সম্পদ এটা এই সম্পদটা আমার কিও মানে করা নহয় আজি বিটিআর এলাকা বড়োলেন্ডত এরি হুটাটো বিদেশ পাশে কেনেকে এটা মিশন লয় আগবাড়িছে কৈছে যে এরি ইজ আওয়ার ফিউচার মুগা ইজ আওয়ার হোপ মালবেরি ইজ আওয়ার স্কোপ এই তিনি এই তিনিটা মন্ত্রে এনেকুৱাকে লাগিছে যে আজি বড়োলেন্ড সিল্ক হিসাবে এরি সিল্কটোর কথা মই কৈছো এরি সিল্কটো বড়োলেন্ড সিল্ক হিসাবে আজি বিশ্বৰ বিভিন্ন ঠাইলৈ পঠিয়াবলৈ সক্ষম হৈছে আজি আৰু এটা মই সৰু এখন সৰু ঠাইৰ কথা কওঁ ভূটানৰ পাদদেশত আৰু এখন গাঁও আছে সেই গাঁওখনে আজি স্বাধীনতাৰ পিছৰ পৰা খাদী গ্ৰামোদ্যোগ ধমধমা বুলি স্বাধীনতাৰ পিছৰ পৰা তেওঁলোকে ছিকিম আৰু ভূটানলৈ কেৱল এৰিৰ মানে এৰি এৰি চাদৰ পঠিয়াই মানে তেওঁলোকে 500 পিচ মানে যোৰা হিচাপত এনেকে মানে এৰি পঠিয়াই আজি বহুখিনি মহিলাক সংস্থাপন দি থাকিবলৈ সক্ষম হৈছে তেনেকুৱা ধৰণৰ কিছুমান ব্যক্তিগত উদ্যোগো লাগিব সামূহিক উদ্যোগো লাগিব এই এই কামখিনি বিভিন্ন পৰ্যায়ত বিভিন্ন ঠাইত হৈ আছে কিন্তু মানে বস্তুবিলাক মানে কোনে কি কৰিছে কোনে কি কৰা নাই বা কি কৰিবলৈ লৈছে এনেকুৱা ধৰণৰ যিখন এখন তাৰমানে সন্মিলিত মানে প্ৰচেষ্টা সন্মিলিত মঞ্চ এখন মানে নথকাৰ ফলত হয়তো আমাতকৈ বহুত ভাল কাম কৰি আছে কোনোবাই ক'ৰবাত আমি গম পোৱা নাই বা তেনেকুৱাকে আমি গম পাবলৈ সক্ষম হোৱা নাই আজি কেন্দ্ৰীয় চৰকাৰৰ যোগেদি বা অসম চৰকাৰৰ যোগেদি বিভিন্ন ধৰণৰ মুগাৰ ওপৰত মিছন চলি আছে বুলি আমি শুনো বা দেখিছো বহুতো মানে আগবাঢ়িও আহিছে তেনেকে ধৰণে মানে যদি তেওঁলোকে মানে পৰিকল্পিতভাৱে আগবাঢ়ি আহে মানুহখিনিক একত্ৰিত কৰাৰ ক্ষেত্ৰত বা কোনে কি ক'ত কি কৰি আছে কি কৰিলে আমাৰ এই শিল্পটোৰ কাৰণে মানে ভাল হ'ব সেই বিষয়খিনি মানে একত্ৰিত কৰি পেলাই যদি আমি আগবাঢ়ি যাব পাৰোঁ তেনেহ'লে নিশ্চয় আমি এই অৱস্থাত আমি মানে এই অৱস্থাটো আমি পাৰ হৈ যাব পাৰিম হয় হয় তাকে আপুনি খুব ভূটানৰ যি কথাটো যিটো কলে তাকে এতিয়া মই সেইটো সেইটো লৈ মই আৰু এটা প্ৰশ্ন আপোনাক সুধিব বিচাৰিছো যেতিয়া আমি উত্তৰ পূৰ্বাঞ্চলৰ আমি অন্য ৰাজ্যসমূহলৈ বা অন্য ঠাইসমূহলৈ আমি যেতিয়া যাওঁ তেতিয়া আমি তেওঁলোকৰ কলা সংস্কৃতি প্ৰায় দেখা পাওঁ কিন্তু সেই চাই যদি আমি অসমৰ কথা কওঁ আমি অসমত এতিয়া গাঁওসমূহতে গ'লে মানুহ আমি কি হয় আমাৰ যিসমূহ কৃষ্টি সংস্কৃতি এতিয়া প্ৰায় বিলুপ্ত হোৱা যেনে দেখা পাইছো তাৰ সেই ক্ষেত্ৰত মই সুধিব বিচাৰিছো যে এখন আদৰ্শ গাঁও মানে আপোনাৰ ৰেচম শিল্পই হওক বা বয়ন শিল্পই বা আমাৰ যিকোনো মানে কৃষি সংস্কৃতি লৈ এখন যদি আদৰ্শ গাঁৱৰ কথা যদি আমি ভাবো বা চৰকাৰে যদি আদৰ্শ গাঁও এখনৰ কথা যদি তেওঁলোকে আগবাঢ়ি আহে বা মানুহক কয় আদৰ্শ গাঁওখন হ'ব লাগে যাতে বাহিৰৰ পৰা যেতিয়া পৰ্যটক আহে তেওঁলোকে দেখে যে মানে গোটেই আদৰ্শ গাঁওখন তেওঁলোকে দেখি মানে ভাল পায় এটা ধুনীয়া এক্সাম্পল আমি দিব পাৰোঁ আদৰ্শ গাঁৱৰ কথা আপুনি কি ভাবে বাইদেউ মোৰতো এইটো আমাৰো ইচ্ছা আছে আমি যে আমি মানে টুৰিজিম যিটো মানে কি আৰু মানে ভিলেজ টুৰিজিমৰ কথাটো যিটো মানে এতিয়া ওলাই আছে বিভিন্ন ধৰণৰ লেখনিও পঢ়িবলৈ পাইছোঁ আমি যেতিয়া আমাৰ ওচৰলৈ যেতিয়া বিদেশী অতিথিসকল আহে আমাৰ ইয়াত কোনো ধৰণৰ টুৰিষ্ট লজ নাই বা কোনো ধৰণৰ মানে হোটেল ইত্যাদি নাই আমাৰ অঞ্চলত দুটামান গেষ্ট হাউচ আছে কিন্তু তাত মানে মহিলাসকলক মানে থকাৰ ক্ষেত্ৰত কিমানখিনি পৰিৱেশটো ভাল হ'ব মই মানে মই নিজে সন্ধিয়ান আৰু মই নিজে মানে তেনেকুৱা ঠাইত মানে অলপ আমাৰ ইয়াৰ যিবোৰ মানে ONGC হওক বা চাহ বাগানৰ বিভিন্ন ধৰণৰ গেষ্ট হাউচ তেওঁলোকৰ মানে যিবোৰ ব্যক্তিগত তেওঁলোকৰ মানে কোম্পানীসমূহে ব্যৱহাৰ কৰা গেষ্ট হাউচ দুটামান আছে কিন্তু তেওঁলোকে প্ৰথম আহিয়েই কোনো ধৰণৰ গেষ্ট হাউচত থাকিব নিবিচাৰে তেওঁলোকে আমাক কয় যে আমাক মানে উইভাৰ্ছৰ লগত থাকিবলৈ দিয়ে এতিয়া আমাৰ উইভাৰ্ছৰ লগত আমি তেওঁলোকক থাকিবলৈ দিবলৈ আমি আমাৰতো ইমান সাহস নাই কাৰণ আমাৰ উইভাৰ্ছ কোনখিনি আমাৰ উইভাৰ্ছ সেইখিনিয়ে যিখিনিৰ উপাৰ্জন বা মানে নিতান্তই কম যিখিনি মানে দৰিদ্ৰ সীমাৰেখাৰ তলত থকা মহিলাখিনিহে আমাৰ মানে কৰ্মচাৰী হয় বা শিপিনী হয় বোৱনী হয় তেওঁলোকক ৰাখিবলৈ যিবোৰ মানে অৱকাঠামো ইনফ্ৰাষ্ট্ৰাকচাৰ পানীৰ ব্যৱস্থা লাইটৰ ব্যৱস্থা এটা ৰুম ভালকৈ মানে ৰাখিবলৈ তেনেকুৱা ধৰণৰ
ব্যবস্থাটো আপোনাৰ আমাৰ শিপিনীৰ ঘৰত নাই গতিকে আমি খুব অসহায় অনুভৱ মানে কৰিছিলোঁ যেতিয়া তেওঁলোকে মানে শিপিনীসকলৰ ঘৰত থকাৰ কথা কৈছিলে তাৰপিছত সেইকাৰণে মই ভাবোঁ যে আমি এখন আদৰ্শ গাঁও অকল মোৰ ঘৰটোৱেই ভাল হ'লে নহ'ব যে আমাৰ শিপিনীৰ ঘৰটোও ভাল হ'ব লাগিব শিপিনীৰ এতিয়া তেওঁলোকে পৰিভ্ৰমণ কৰিছে আমাৰ শিপিনীসকলৰ ঘৰলৈ আমি তেওঁলোকক যেতিয়া লৈ গৈছোঁ তেওঁলোক খুব দুঃখিত অনুভৱ কৰিছে আৰু তেওঁলোকে কৈছে যে মানে এইটো কেনেকৈ মানে সম্ভৱ মানে এনেকৈ মানে জীয়াই থকা কাৰোবাৰটো মানে কি আৰু মানে গা ধোৱাৰ ব্যৱস্থা ভাল নহয় শৌচ পেচাব পায়খানা কৰাৰ ব্যৱস্থা ভাল নহয় চৰকাৰ মানে মানে যিবোৰ চৰকাৰৰ পৰা অনাময়ৰ ব্যৱস্থা কৰিবলৈ যিবোৰ পায়খানা দিলে সেইবোৰৰতো আৰু কথা ক'বই নালাগে সেইবোৰত মানে মানুহ কেনেকৈ সোমাব তেনেকুৱা ধৰণৰো কথা কিছুমান আছে তাৰপিছতে আমাৰ আমি তেওঁলোকক বুজালোঁ যে আমি এতিয়াও মানে এনেকুৱা এটা পৰ্যায় পোৱা নাই যে আমি আপোনালোকক মানে শিপিনীৰ ঘৰত থকাৰ ব্যৱস্থা কৰি দিব পাৰোঁ ঠিক তেনেদৰে এই কথাখিনি মই বিভিন্ন মই য'তেই সুযোগ পাইছোঁ মই ত'তেই কৈছোঁ যে জীৱন ধাৰণৰ মানদণ্ডটো আমি আমাৰ শিপিনী হওক কৃষক হওক কেতিয়ানো উন্নতি হ'ব এতিয়া আমি বিভিন্ন আঁচনি লোৱা দেখিছোঁ বিভিন্ন কিবা কিবি কৰি থকা দেখিছোঁ কিন্তু এইবিলাকৰ কোনো যেন মানে মূল্যহীন নিচিনা মানে এটা অৱস্থালৈ গৈছে কি আমাৰ মানুহবিলাকৰে আমি আমাৰ মানসিকতা আমাৰ খুব বেয়া হৈ গৈছে নেকি যিবোৰ ঘৰ আমি দেখিলোঁ যিবোৰ গৃহহীনক মানে গৃহ দিলে ঘৰ দিলে সেইবিলাকৰো যে মানে ইমান যিমানখিনি হ'ব লাগিছিল যিমান ভাল হ'ব লাগিছিল তেনেকুৱা ধৰণৰ যেনে কুদৃশ্যমান নহয় আঁচনিবিলাক আমাৰ ঠিকেই থাকে ঠিকেই হয় কিন্তু আঁচনিবিলাক ৰূপায়ণ কৰাৰ ক্ষেত্ৰত যিটো সদিচ্ছা যিটো মানে মানে সহমৰ্মিতা সেইখিনি মানুহসকলৰ প্ৰতি সেইখিনি যেন আমাৰ ক'ৰবাত যেন কিবা এটাৰ অভাৱ মই অনুভৱ কৰোঁ হয় বাইদেউ এইখিনিতে আমি দৰ্শকৰ ফালৰ পৰা যদি কিবা প্ৰশ্ন আছে তেওঁলোকে সুধিব পাৰে চেট বক্সত আপোনালোকে টাইপ কৰি দিব পাৰে নহয় নহ'লে আপোনালোকে নিজৰ মাইকটো আনমিউট কৰি হ'লেও আপোনালোকে এতিয়া পোনপটীয়াভাৱে বাইদেউৰ লগত কথা পাতিব পাৰিব হয় দৰ্শকসকলৰ ফালৰ পৰা যদি কিবা প্ৰশ্ন আছে তেওঁলোকে এতিয়া সুধিব পাৰে যোৰহাটত কোনোবা ইনষ্টিটিউট আছে নেকি এই উত্তৰটো দিয়া নেদেখিলো মই সেইকাৰণে সেইটো কথাকে ক'বলৈ কৈছো মই যোৰহাটত লাদৈগড়ত এটা আছে কেন্দ্ৰীয় মুগা এৰি গৱেষণাৰ প্ৰশিক্ষণ প্ৰতিষ্ঠান বুলি আছে লাদৈগড়ত আছে সেইটো সেইটো 1999 চনত ফুল ফ্লেজেড হিচাপে স্থাপন হয় তাত ৰেচম এৰি মুগা ৰেচমৰ ক্ষেত্ৰত গোটেইখিনি গৱেষণা তাত হয় মই তাত এজন গৱেষক হিচাপে আছিলোঁ মই এবাৰ অৱসৰপ্ৰাপ্ত হ'লোঁ এতিয়া এতিয়া ঘৰতে থাকোঁ এতিয়া লিখা মেলা কৰি থাকোঁ সেইকাৰণে মোৰ কাবেৰী বাইদেউৰ লগত মোৰ লিংকটো তেনেকৈ আছে আৰু লিখা মেলা কৰি থাকোঁ আৰু কেনেকুৱা ধৰণৰ এৰা গছ লগাব লাগে কেনেকে লগাব লাগে কেনেকুৱা ধৰণৰ কেচেৰু প্লেণ্টেশ্যন কেনেকে কৰে কি কি ফুড প্লাণ্ট আছে বিশেষকৈ ফুড প্লাণ্টৰ ওপৰত বছৰ কাম মই কৰিছিলো এৰি উন্নত ভেৰাইটি আমি উলিয়াইছিলো তাতে কেচেৰুৰ উন্নত ভেৰাইটিও ডেভেলপ কৰা হৈছিলে তাৰপিছত আমি প্লেন ৰিয়েৰিং চিষ্টেম এটা সহজ ৰিয়েৰিং চিষ্টেম এটাও আমি উলিয়াইছিলোঁ তেনেকৈ ধৰণৰ আমি কামখিনি কৰিলোঁ আৰু এটা এটা মই তাতকৈ চবতকৈ এটা ভাল এটা বস্তু তাত উলিয়াইছিলোঁ এটা মাউণ্টেজ এটা মাউণ্টেজটো উলিয়াইছিলোঁ সেই মাউণ্টেজটো আমি এৰি কোলা বনাবৰ কাৰণে খুব ভাল যিটো আমি শুকান পাতত বনায় সেই মাউণ্টেজটো আমি ডাবল ইউজ কৰিব পাৰোঁ সেইটো মানে কি তাৰ মেজৰ ষ্ট্ৰিপখিনি খুলি দিলে ডলা হিচাপে ইউজ কৰিব পাৰোঁ এৰি পলু পুহিবৰ কাৰণে আকৌ খোলা বনাবৰ কাৰণে ইউজ কৰিব পাৰি এই বিষয়ে এটা মই প্ৰবন্ধ অলপতে নতুন আৱিষ্কাৰ আলোচনীখনত ওলাইছে নতুন আৱিষ্কাৰ আপোনালোকে পাইছে তাতে মই এখন তাতে প্ৰবন্ধটো ওলাইছে কেনেকৈ বনাব পাৰি তাৰ টেকনিকটো তাত দিয়া আছে আপোনালোকে সেইখন পালে চাব পাৰে মই নহ'লে শ্বেয়াৰো কৰিব পাৰোঁ দৰকাৰ হ'লে কাৰোবাক লাগিলে সেইটো
এৰি মুগাৰ কাৰণে জি প্ৰজেক্টবোৰ আহিছে তাতো আমি জড়িত হৈছো গৰিকে মানে হেই ক্ষেত্ৰত আমাৰ নতুন মানে এৰেনা এৰা গছৰ বাগান চুমনি গছৰ বাগান আৰু লগতে সম্পূৰ্ণ মানে পদ্ধতিগতভাৱে আগবাঢ়িবৰ কাৰণে যিখিনি প্ৰয়োজন হেই ক্ষেত্ৰত আপোনাৰ দিহা পৰামৰ্শ আমি নিশ্চয় বিচাৰিম আৰু আপোনাৰ সহযোগিতা আজি ইয়াতো ভাল লাগিছে এনা জড়িত আপোনাৰ উপস্থিতি দেখি হয় বাইদেউ মই আপোনাক এটা প্ৰশ্ন কৰিব বিচাৰিছো যে আপুনি কৈছিল আপুনি যেতিয়া প্ৰথম সৃষ্টিৰ লগত জড়িত হৈছিল তেতিয়া আপুনি বিত্তীয় দিশটো চাইছিল সেই সময়ত আপুনি কেনেকুৱা ধৰণৰ পৰিস্থিতি মানে প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল ধৰক আপুনি যেতিয়া প্ৰথম প্ৰথম গৈছিল তাৰ কৰ্মচাৰীসকলৰ প্ৰশিক্ষণৰ কথা কিবা চিন্তা কৰিছিল নেকি বা আপোনাৰ মানে কিবা এনেকুৱা নতুনত্ব প্ৰদান কৰাৰ ক্ষেত্ৰত আপুনি কেনেধৰণে চিন্তা কৰিছিল বা কি দিশত আপুনি পদক্ষেপ গ্ৰহণ কৰিছিল মই মই আচলতে বিত্তীয় দিশটো চোৱা নাছিলো মই বিত্তীয় দিশ মানে অকণমান জড়িত হৈ আছিলে বাৰু সেই প্ৰশিক্ষণৰ ক্ষেত্ৰত আমি প্ৰথম আনিছিলো যে আমি অকল মেখেলা চাদৰ আৰু গামোচাতে আমি আবদ্ধ নাথাকিম আমি কেৱল তেতিয়ালৈকে আমাৰ কেৱল থান মুগাৰ থান আৰু কটনৰ থান গামোচা আৰু কটনৰ মেখেলা চাদৰ আৰু মুগা মুগাৰ থান এইকেইটাতে আমাৰ তেওঁলোকৰ হেৰিটো আছিলে তেতিয়া আমি যেতিয়া প্ৰথম হেৰি কৰিলোঁ তেতিয়া আমি ভাবিলোঁ যে আমি আমিতো বেলেগ বেলেগ ফালেও আমি যাব পাৰোঁ তেতিয়া আমি কুশ্বন কুশ্বন কাভাৰ তাৰপিছতে এনেকুৱা ধৰণৰ সৰু সুৰা বস্তুবোৰ বনাবলৈ চালোঁ তাৰপিছতে এৰি থান এৰি থানত যিটো মাজতে আমাৰ এৰি থানৰ বিভিন্ন পৰ্দাৰ কাৰণে বিভিন্ন সৰু সৰু বুটা দিয়া এনেকুৱা ধৰণৰ থানৰ খুব অৰ্ডাৰ আহিছিলে কিন্তু আমি সেই সময়ত সেইবোৰ কৰিব নোৱাৰিলোঁ এইটো কাৰণে যে আমি তেতিয়া আমাৰ লিংকবোৰ হোৱা নাছিলে যে আমি ক'ত মানে কিমান নম্বৰৰ এৰি সূতা পাম বা আমাৰ কিমান নম্বৰৰ এৰি সূতা পালে কিমানখিনি আমাৰ ডাঠ হ'ব সেইবিলাক আমি বহুত মানে চাব লগা হ'ল প্ৰডাকশ্যনৰ ক্ষেত্ৰত মানে চেম্পুলবিলাক চাব লগা হ'ল এই ক্ষেত্ৰত আমাক সেই সময়ত ফেব্ৰিক ক্লাছ ফেব্ৰিক ক্লাছৰ চদাধিকাৰী প্ৰাত দিলীপ বৰুৱা আৰু তেওঁলোকৰ কৰ্মচাৰীসকলে আমাক যথেষ্টখিনি সহায় কৰিছে যে আমি মানে কিমান পাতল বা কিমান দাঁত সূতা পা কাপোৰ পাবলৈ হ'লে থান পাবলৈ হ'লে কি নম্বৰৰ সূতা ব্যৱহাৰ কৰিব লাগিব তেনেকৈ বিভিন্নজনৰ লগত আমাৰ প্ৰডাক্ট ডেভেলপমেণ্টৰ ক্ষেত্ৰত আমি যোগাযোগ কৰিছিলোঁ তাৰপিছতে এৰি ডাইঙৰ আমি বহুখিনি হেৰি কাম কৰিছিলোঁ এই ক্ষেত্ৰত আমাক উইভাৰ ছাৰ্ভিচ চেণ্টাৰে যথেষ্টখিনি সহায় কৰিছে তেওঁলোকে ট্ৰেইনিং মাষ্টাৰ বা আমাৰ আমাৰ যিবোৰ মানে কৰ্মচাৰী বা ডাইঙৰ প্ৰতি আগ্ৰহী তেনেকুৱা আমি পৰীক্ষাতে আমি পঠাইছোঁ তেওঁলোকে যথেষ্ট মৰমেৰে সৈতে আৰু যথেষ্ট মানে যত্নেৰে সৈতে তেওঁলোকে সেই ডাইঙৰ হেৰিবোৰ আমাক কৰাই দিছিলে আৰু সেই ডাইঙৰ যোগেদি আমি বিভিন্ন ধৰণৰ থান কাপোৰ আমি বনাবলৈ মানে সক্ষম হৈছিলোঁ এনেকুৱা ধৰণৰ পৰিৱৰ্তনবোৰ অনাৰ চেষ্টা কৰিছিলোঁ আৰু ব্লেণ্ডৰ কথাটো ক'লোৱে আমি অকল হেৰি ব্লেণ্ডেই কৰা নাছিলোঁ এৰি আৰু খাদী ব্লেণ্ডেই আমি কৰা নাই এৰি সূতা আৰু খাদী সূতাকেই আমি কেৱল ব্লেণ্ড কৰা নাই আমি পাট আৰু মুগাও আমি ব্লেণ্ড কৰি চাইছিলোঁ কিন্তু পাট আৰু মুগা ব্লেণ্ড কৰিলে এইটো মানে ইমান মানে তেনেকুৱা আমি কোনো মাৰ্কেট নাপালোঁ আৰু আৰু এটা আমি চাইছিলোঁ ঘিচা ঘিচাৰ থান ঘিচাৰ মুগা ঘিচাৰ থান বহুত চাহিদা এইখিনিতে আৰু এটা মই যদি সময় আছে এটা অভিজ্ঞতাৰ কথা ক'ব খোজোঁ আমি হেম টেক্সটাইলৰ মানে ফ্ৰেংকফুৰ্ট বেছ হেম টেক্সটাইল নামৰ কোম্পানী এটা দিল্লীত যেতিয়া হেণ্ডলুম এক্সপ' পাতিছিলে তেতিয়া আমাক ইয়াৰ পৰা অসম চৰকাৰৰ মানে হেণ্ডলুম ডিপাৰ্টমেণ্টে আমাৰ গ্ৰুপটোকো পঠাইছিলে তাত ময়ো মানে অন্তৰ্ভুক্ত হৈছিলোঁ তাত আমি গৈ যেতিয়া আমাৰ মানে পিয়ৰ মানে 100% মুগা ঘিচাৰ কাপোৰটো আমি লৈ গৈছিলোঁ মানে এৰিত মানে মানে কি দীঘত মানে এৰি এৰি সূতা আৰু বাণীত মানে 100% মানে মুগা ঘিচাৰ এটা আমি থান লৈ গৈছিলোঁ প্ৰায় 12 মিটাৰ তাৰপিছতে আমি তাত যেতিয়া তাত আমি যেতিয়া তাত মানে সেই এক্সপ'খনত আমি আছিলোঁ আমাৰ খুব মন মঞ্চনবোৰ আমাৰ খুব বেয়া আছিলে কাৰণ আমাৰ ওচৰে পাজৰে পৃথিৱী বিখ্যাত মানে কোম্পানীবিলাক আছিলে টাৰ্কিছ টাৱেল বম্বে ডাইং তেওঁলোকে বিশাল বিশাল পেভিলিয়ন লৈ পেলাই তেওঁলোকৰ মানে প্ৰডাক্টবিলাক মানে হেৰি কৰিছিল ডাঙৰ ডাঙৰ স্ক্ৰীণত মানে তেওঁলোকে সেইবোৰ অত্যাধুনিকভাৱে তেওঁলোকৰ প্ৰডাক্টবোৰ মানে ডিছপ্লে কৰি থৈ দিছে আৰু আমি
দূর অসমৰ পৰা লাকুৱাৰ একেবাৰে শিবসাগৰৰ একেবাৰে নাগালেণ্ডৰ সীমাৰ পৰা লাকুৱাৰ পৰা আমি গৈছো। আমান্য এটা মানে হেৰি লৈ পেলাই আমাৰ মানে কিছুমান প্ৰডাক্ট লৈ পেলাই কাটিং চাটিং লৈ পেলাই আমি গৈছো। যাওঁতে আমি তাত দেখিছো যে প্ৰথম অৱস্থাত আমি তেনেকুৱা কোনো সঁহাৰি পোৱা নাছিলোঁ, কিন্তু অৱশেষত গৈ আমাৰ নেচাৰেল ডাইং হওক বা আমাৰ যেতিয়া তেওঁলোকে আমাৰ ষ্টৰিটো শুনিলে যে মুগা কেনেকৈ হয় এৰি কেনেকৈ হয় এইবোৰ যেতিয়া ষ্টৰি আমি ক'ব পাৰিলোঁ তেওঁলোকক, তেওঁলোক যেতিয়া আমাৰ ওচৰলৈ আহিলে তেতিয়া টাইৱানৰ এজন এডল মানে হেৰি আহিছে বায়াৰ্ছ আহিছে, তেওঁলোকে আমাৰ লগত ইমানেই কথা পাতিলে ইমানেই কথা পাতিলে, তেওঁলোকে তাৰমানে ৱালমেটৰ কাৰণে এই বস্তুটো আমাক বিচাৰিলে যে তাৰমানে এৰি সূতা আৰু মুগাৰ খিচাৰ পৰা তৈয়াৰী যিটো আমাৰ থান, সেই থানটো তেওঁলোকে ৱালমেট হিচাপে ব্যৱহাৰ কৰিব যিহেতু এইটো পৰিৱেশ থান। তেওঁলোকে আমাক বিচাৰিলে যে আপোনালোকে মান্থলি আমাক হয় বাইদেউ এইখিনিতে চেট বক্সত আমাৰ আৰু এটা প্ৰশ্ন আহি পৰিছে। কোনোবাগৰাকীয়ে সুধিছে যে পাট আৰু মুগা চিল্কটো আমি ইণ্টাৰনেশ্যনেল মাৰ্কেটত কেনেকৈ লৈ যাব পাৰোঁ, অকল থান কাপোৰ হিচাপে নহয় কিন্তু ডেইলি ৱেৰ নহলে ডেইলি ইউজ হিচাপে। থান কাপোৰ হিচাপে নহয় মানে ডেইলি ৱেৰ হিচাপে কেনেকৈ আমি ডেইলি ৱেৰ হিচাপেতো আমি এতিয়া এৰিৰ যি এৰি আৰু খাদী ব্ৰেণ্ডৰ যি মানে পেণ্টবিলাক বনোৱা হৈছে, মানে তেওঁলোকে যিটো ষ্টিচ কৰিছে পেণ্ট হিচাপে ক্ৰপ টপ হিচাপে, তাৰপিছতে কি কয় অন্তৰ্বাসো তৈয়াৰ কৰিছে, মোজাও তৈয়াৰ কৰিছে, এইবিলাকতো ডেইলি ইউজেচ হৈয়ে গৈছে। আৰু ইতিমধ্যে মই জনাত বা শুনাত আপোনালোকে মিৰ্জাৰ কি হৰ কি দাস আছিলে তেখেতৰ নামটো শুনিছে চাগে, যি য'ত তেখেতে মুগাৰ পৰা তৈয়াৰী বা মুগাৰ জুচুৰিৰ পৰা তৈয়াৰী বা এৰিত বিভিন্ন প্ৰাকৃতিক ডাইঙৰ পৰা তৈয়াৰী টেবুল মেট পৰ্দা কুশ্বন কাভাৰ গাৰুৰ কাভাৰ বিচনা চাদৰ ইত্যাদি বিদেশলৈ ৰপ্তানি কৰিছে। তেওঁলোকে যিবিলাকে মানে পৰিৱেশ বান্ধৱ বস্তু বিচাৰে, ইক' ফ্ৰেণ্ডলি বস্তু বিচাৰে, তেওঁলোকে এইটো যদি যোগাযোগটো পায় তেওঁলোকে এইবিলাক ব্যৱহাৰ কৰিছে ইতিমধ্যে, নকৰাকৈ মানে থকা নাই। এতিয়া মুগাটোৰ ক্ষেত্ৰত অলপ মুগাটোৰ ক্ষেত্ৰত মোৰ ইমান মানে ডেইলি ইউজেছৰ কাৰণে মুগাটো ইমান কোনোবাই নিছে বুলি মই নাজানো, মানে ড্ৰেছ মেটেৰিয়েলছৰ ক্ষেত্ৰত, কিন্তু বাকী এৰিটো ড্ৰেছ মেটেৰিয়েলত ডেইলি ইউজেছৰ কাৰণে অলৰেডি মানে এইটো হৈয়ে গৈছে, কাৰণ আমাৰ নিজৰ এৰি আৰু খাদী ব্লেণ্ডৰ কাপোৰটোৱে তেওঁলোকে মানে বা আমাৰ যিটো মোৰ সৃষ্টি এন জি অ' মোৰ পেজ আছে তাত দেখিলে আপোনালোকে গম পাব যে ডেইলি ইউজেছৰ কাৰণে তেওঁলোকে এইবোৰ মানে ইতিমধ্যে তৈয়াৰ কৰি লৈছে। হয় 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 বাইদেউ, আমি একদম এই অনুষ্ঠানটো একদম শেষৰ পৰ্যায় পাইছোহি আৰু এইখিনিতে আমাৰ ওচৰত এটা খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন আছে বাইদেউ। যিহেতু আজিকালি দেখা গৈছে যে খেতিৰ পথাৰসমূহত বা আপোনাৰ চাহ বাগিচাসমূহত যিটো কীটনাশক দ্ৰব্য ব্যৱহাৰ কৰা হয়, আৰু সেই ক্ষেত্ৰত কি হয় আপোনাৰ ওচৰৰ যিসমূহ চুমনি থাকে বা ওচৰৰ যিসকল লোকে এয়া ৰেচম শিল্পক প্ৰেক্টিচ কৰে তেওঁলোকৰ কি হয় এই কীটনাশক দ্ৰব্য ব্যৱহাৰ কৰাৰ বাবে বায়ুতে হওক বা বায়ুতে আহে সাধাৰণতে, কাৰণ আপোনাৰ পখিলাটো খুব এটা চেনচিটিভ বস্তু। সেই ক্ষেত্ৰত কি হয় এই কীটনাশক দ্ৰব্য ব্যৱহাৰ কৰাৰ বাবে আপোনাৰ এই ওচৰ পাজৰৰ চুমনিসকলত বেয়াকৈ প্ৰভাৱ পৰে, আপোনাৰ পলুসমূহ মৃত্যু হয়। এই ক্ষেত্ৰত আপুনি এতিয়া আপোনালোকে কিবা পদক্ষেপ লৈছেনে বা গভৰ্ণমেণ্ট ফালৰ পৰা কিবা এনেকুৱা ষ্টেপ লোৱা হৈছেনে? আমি এই ক্ষেত্ৰত মুগা পালকসকলক আমি সচেতন কৰিবলৈ যত্ন কৰিছো। এতিয়া আমি যিখন চুমনিত মুগা পালন কৰো তাত আমাৰ এফালে সম্পূৰ্ণ চাহ বাগিচা আছে, আৰু আমি এই ক্ষেত্ৰত আমি পোনপ্ৰথমৰ পৰা আমি প্ৰচেষ্টা চলাই আছো। মোৰ স্বামী অৰবিন্দ ৰাজখোৱা, তেখেত সংযুক্ত মুক্তি বাহিনী অসমৰ সভাপতি, আৰু তেখেতে তাৰমানে এই ক্ষেত্ৰত মুগা পালকসকলক একত্ৰিত কৰাৰ কাৰণে সৰু অসম মুগা পালক সন্থা নামৰ এটা সন্থা গঠন কৰি থৈছে, বা সেই সন্থাটোৰ এতিয়াও আমি গোটেইখিনি সামৰি ল'ব পৰা নাই। আমি পালকসকলক এইখিনি কথাই বুজাইছোঁ যে যিহেতু চাহ বাগিচাসমূহ একোটা একোটা বৃহৎ কোম্পানীৰ
কোম্পানির হয় বিহত গোষ্ঠীর কোম্পানি হয় গতিকে তেওঁলোকক যদি এজন মুগা পালকে গৈ পেলাই কয় যে তাৰমানে ইয়াত মই মুগা পালিছো আপুনি পেস্টিসাইড নামাৰিব তেতিয়াতো তেওঁলোকক সোমাবলৈকে নিদিব তেওঁলোকৰ অফিচলৈ সেইটো কাৰণে আমি এটা চেষ্টা আমি কৰি আছো যে মুগা পালকবিলাক একত্ৰিত হওক একত্ৰিত হৈ যেতিয়াই মুগা পালিব তেতিয়া এখন এপ্লিকেশ্যন যাব বা এখন আবেদন যাব সংশ্লিষ্ট মানে সেই ওচৰৰ চাহ বাগানবিলাকলৈ যে আমাৰ ইয়াত মুগা পালিত হৈ আছে আপোনালোকে এইকেইটা দিন পেষ্টিচাইড নামাৰিব তেনেকুৱা ধৰণে আমি আমাৰ এইখন চুমনি আৰু চুকাফা চুমনিটো মাজে সময়ে এইটো এটা আমাৰ দণ্ড হৈয়ে থাকে চুকাফা চুমনিখন মই যেতিয়া প্ৰথম মই যেতিয়া মুগাৰ লগত ইমান ওতঃপ্ৰোতভাৱে জড়িত নাছিলোঁ কিন্তু মুগা পালক সন্থা যেতিয়া গঠন হৈছিলে মই কেৱল চুমনিবোৰ চাবলৈ গৈছিলোঁ মই কোনো মানে মুগা মই তেতিয়া মই ভালকৈ দেখাও নাছিলোঁ আজিৰ পৰা দহ আঠ দহ বছৰ আগৰ কথা মই মুগা দেখাই নাই মই গছ মুগা মই তেনেকুৱা মই দেখাই নাছিলোঁ কিন্তু যেতিয়া মই চুমনিবোৰ দেখিলোঁ বিশেষকৈ যেতিয়া মই চুকাফা চুমনিখন দেখিলোঁ আৰু তাৰ সূৰ্যোদয় আৰু সূৰ্যাস্তৰ সময়ৰ মই ফটো আনি সেই তেতিয়াই 2011 চনমানতে মই যেতিয়া ফেচবুকত আপলোড দিছিলোঁ তেতিয়া সকলোৱে কৈছিলে যে এই ঠাইখন ক'ৰ ইমান ধুনীয়া ঠাই মানে একদম সৰু সৰু টিলাৰে আবৃত আৰু চাৰিওফালে মানে চুম গছ আছে সেইখিনি ফৰেষ্ট ডিপাৰ্ট তাৰ অঞ্চলটোৰ মানুহৰ সহযোগত ফৰেষ্ট ডিপাৰ্টমেণ্টে সেই চুমনিসমূহ ৰোপণ কৰিছিল এইটো ক্ষেত্ৰত তাৰমানে এই পেষ্টিচাইড ইউজৰ ক্ষেত্ৰত বা হেৰি ইউজৰ ক্ষেত্ৰত এটা আমি যদি সংঘবদ্ধ প্ৰচেষ্টা নলওঁ আৰু ক্ষতিপূৰণৰ ব্যৱস্থা নলওঁ যদি মানে তেনেকুৱা প্ৰাকৃতিক দুৰ্যোগৰ কাৰণতে মানে যদি মুগা বিনষ্ট হয় বা যদি হেৰি হয় সেইবিলাকৰ যদি তাৰমানে ক্ষতিপূৰণৰ ব্যৱস্থা যদি বা ইঞ্চুৰেঞ্চৰ ব্যৱস্থা যিটো আমাক আমি বহুতবোৰ চেমিনাৰ টেমিনাৰ গ'লে আমি সেইবোৰ কথা শুনিবলৈ পাওঁ যে মুগাৰ মানে ক্ষেত্ৰত ইঞ্চুৰেঞ্চৰ ব্যৱস্থা হ'ব অমুক হ'ব কিন্তু আজিলৈকে তাৰমানে আমি নেদেখিলোঁ আৰু খুব দুখ লগা কথা আৰু যে তাৰমানে আমাৰ উজনি অসমত আজি বকু বা মিৰ্জাত মানে মুগা কণী উৎপাদন বীজ উৎপাদনৰ কেন্দ্ৰ আছে আমাৰ যোৰহাটতো আছে বা এনে ক'ৰবাত এনেকুৱা আছে বুলি শুনিছোঁ কিন্তু সেই কেন্দ্ৰসমূহৰ পৰা যদি বীজ আমাৰ মুগা পালকসকলে যদি পালেহেঁতেন তেনেহ'লে তাৰমানে এটা এৰিৰ পৰা আমি ৰক্ষা পালোহেঁতেন আজি এই যোৱা পৰহি আমি নিজে আমাৰ গ্ৰুপটোৱে আমাৰ যি আমাৰ মুগা পালকখিনিয়ে প্ৰায় 300টা খৰিকা আমি মানে 300টা খৰিকা আমাৰ নষ্ট হৈছে কিহৰ কাৰণে সেই দুদিন হঠাৎ 30 ডিগ্ৰী চেণ্টিগ্ৰেডলৈকে তাৰমানে তাপমাত্ৰা বাঢ়ি গ'ল যিটো তাৰমানে 25 বা 26ৰ থাকিলে তাৰমানে তাপমাত্ৰাটো সিমান পৰিমাণে থাকিলে তাৰমানে আমাৰ বীজখিনি মানে খৰিকাখিনি আমাৰ মানে ভাল থাকিলেহেঁতেন কিন্তু আমি সেই খৰিকাখিনি পেলাই দিব লগা হৈছে সেয়েহে আমি মানে বিচাৰোঁ যে তাৰমানে অকল পেষ্টিচাইডৰ ক্ষেত্ৰতেই নহয় তাৰমানে পেষ্টিচাইড ক্ষেত্ৰত চাহ বাগানসমূহটো হেৰি কৰিবই লাগে মানে বন্ধ কৰিবই লাগে ঠিক তেনেধৰণে এই বীজ উৎপাদনৰ কাৰণেও মানে আমাক কিছুমান মানে অত্যাধুনিক মানে গৃহ লাগে বা চিষ্টেম এটা লাগে যে য'ত আমি তাৰমানে আমাৰ মুগাৰ বীজবিলাক আমি অন্য মানে দিব পাৰোঁ বা মুগা পালকসকলে যাতে তাৰ পৰা বীজ ল'ব পাৰে তেনেকুৱা ধৰণৰ ব্যৱস্থাবোৰ মানে হ'ব লাগে অকল চাহ বাগিচাৰ এৰিয়াই নহয় আমাৰ ইয়াত আৰু এটা মানে বহুত ডাঙৰ সমস্যা আছে সেইটো হ'ল নৈৰ পাৰৰ চুমনিবিলাক নৈৰ পাৰৰ চুমনিটো বহুত সমস্যা হৈছে কি ইয়াত ONGC বিলাক আছে কেতিয়াবা কেতিয়াবা তেওঁলোকে ONGC ৰ বৰ্জ্য পদাৰ্থবিলাক নৈত পেলায় এইবিলাকো আমাৰ পৰিৱেশ সচেতন আমি সকলোৱে হ'ব লাগে অকল মুগা পালকখিনিয়েতো হ'লে নহ'ব ন নৈত মানে মৰা গৰু পেলাই দিয়ে গাহৰি পেলাই দিয়ে এনেকুৱাবোৰ এইটো বেলেগে আহি পেলাই নিদিয়ে নহয় আমি নৈ পাৰৰ মানুহখিনি আমি নৈখন লেতেৰা কৰোঁ তেনেদৰে আমাৰ আৰু ইয়াত এখন চুমনি আছে নঙলামৰা বুলি কয় তাত তাৰমানে গোটেই দিচাংখন এনেকে দিচাংখনটো পৃথিৱীৰ আটাইতকৈ বেছি একা বেকা নৈ সেই দিচাঙৰ এনেকুৱা এটা টোপত মানে এখন চুমনি আছে ইমান ধুনীয়া সেই চুমনিখন কিন্তু তাত প্ৰায়ে কি হয় ONGC য়ে বৰ্জ্য পেলালে কোনোবাই মৰা গাহৰি পৰালে জাগি ৰৈ গ'ল তাৰ গোন্ধে গোটেই পৰিৱেশটো কলুষিত কৰি পেলালে এনেকুৱা ধৰণৰ মানে কামবোৰ বা অলপ আগতে আপুনি আপোনালোকে যিটো কৈছিল যে আদৰ্শ গাঁও এখনতো কোনেও তৈয়াৰ কৰি দিব নালাগে নিজে নিজেইতো আমি তৈয়াৰ কৰি ল'ব লাগিব নিজৰ নৈৰ ঘাটটো নিজৰ নৈখন আমিতো সকলোৱে নিজে নিজে পৰিষ্কাৰ কৰিবলৈ ল'ব লাগিব বাইদেউ মই আপোনাক এটা সুধিব বিচাৰিছোঁ আগতে আমি দেখিছিলোঁ যে অসমৰ প্ৰত্যেকঘৰ মানুহৰ ঘৰতে এখন তাঁতশাল আছিল কিন্তু বৰ্তমান এইটো কমি আহিছে এই ক্ষেত্ৰত আপুনি কি ক'ব বিচাৰে কাৰণ তাঁতশাল কমি যোৱাৰ কাৰণটো আপোনাৰ মতে কি আপুনি মানে কি ভাবে কি কাৰণত আজি জনপ্ৰিয়তা কমি আহিব হৈছে তাঁতশাল এখন কাৰণ তাঁতশালখন আমাৰ অসমীয়া সংস্কৃতিৰে এটা অবিচ্ছেদ্য অংগ বুলি আমি ভাবোঁ আচলতে এতিয়া আমাৰ যৌথ পৰিয়ালবিলাক ভাঙি গ'ল সকলোৱে একান্ন মানে একক পৰিয়াললৈ আমি
রূপান্তরিত হলো আগতে যৌথ পরিয়াল থকা অবস্থাত মানুহৰ ঘৰত এখন দুই তিনিখন কৈ তাঁতশাল মানে আছিলে কিন্তু এতিয়া তাৰমানে মানুহৰ এনেকুৱা সময়ো নাই যে তাৰমানে তাঁতশালত গৈ সময় দিব একেবাৰে যিকেইগৰাকী তাৰমানে খুবেই মানে মানে তাঁতৰ কাম নকৰিলে থাকিব নোৱাৰে সেইখিনিকে আমি দেখা পাইছোঁ তাঁতশালখন কাৰণে মানে তাঁতশালখন চলাবৰ কাৰণে আগ্ৰহ কৰি থকা একমাত্ৰ এইটো গোটেই আমাৰ অসমৰ গাঁৱলীয়া জীৱনৰ চিত্ৰখনে আজি সলনি হৈ গৈছে আজিকালি মানে একেবাৰে এতিয়া হেণ্ডলুমৰ এনেকুৱা এটা পৰ্যায়লৈ গৈছে যে মানে হেণ্ডলুমৰ মানে উচ্চবিত্ত মানুহখিনিহে তাৰমানে হেণ্ডলুম ব্যৱহাৰ কৰিব বাকীসকলে তাৰমানে এই পাৱাৰ ৰুমৰ কাপোৰেই ব্যৱহাৰ কৰিব লাগিব কিয়নো আজি এনেকুৱা ধৰণৰ সামাজিক মানে গোটেই পৰিস্থিতিগত পৰিৱৰ্তনৰ কাৰণেই চাগে আজি মানে মানুহবিলাকৰ সময় নাইকিয়া হৈছে আৰু লগতে আজিকালি মহিলাসকল কেৱল ঘৰৰ ভিতৰতে আবদ্ধ হৈ থকা নাই বিভিন্ন ধৰণৰ চাকৰি বাকৰি বা ব্যস্ততা অন্য ব্যস্ততা বাঢ়িছে যাৰ ফলত তাঁতশালখনৰ ক্ষেত্ৰত মানে ইমানখিনি মনোযোগ দিবলৈ মানে সময় পোৱা নাই আৰু মই আপোনাৰ পৰা আৰু এটা বস্তু জানিব বিচাৰিছোঁ যে আপুনি সৃষ্টি হেণ্ডলুমৰ লগতে এৰী পালনৰ লগতে বা ৰেচম শিল্পৰ লগতে আপুনি জৈৱ কৃষি পদ্ধতিও সমানে চলাই নিছে এই ক্ষেত্ৰত আপুনি অনুপ্ৰেৰণা ক'ৰ পৰা পালে যে এনেকুৱা এটা আদৰ্শ আজি নৱপ্ৰজন্মৰ আগত আপুনি উদাহৰণ হিচাপে প্ৰস্তুত কৰিব পাৰে আপুনি কেনেকৈ মানে বস্তুটো যে ভাবিলে যে মই এফালে ৰেচম শিল্পৰ লগতে জৈৱিক কৃষি পদ্ধতিও একেলগে চলাই নিম বুলি আচলতে চুম চুম গছৰ লগত লাগি থাকোঁতে থাকোঁতে মুগা যেতিয়া নাথাকে বা গছত যেতিয়া চুম নাথাকে তেতিয়া তাৰমানে গছ ৰোৱা এটা কাম কামৰ নিচিনা এটা অভ্যাসৰ নিচিনা হৈ গ'ল তাৰপিছতে গছ প্ৰেমী বকুল গগৈক লগ পালোঁ যাদৱ পায়েঙক লগ পালোঁ তেওঁলোকৰ পৰা অনুপ্ৰাণিত হ'লোঁ তাৰপিছতে মই এতিয়া আমি এতিয়া ব্যক্তিগতভাৱে মেচাংকুৰি বাগিচা এখন কৰাৰ সপোন দেখি আছো আৰু আমি ইতিমধ্যে যথেষ্টখিনি আগবাঢ়ি আছো মেজাংকুৰি এবিধ পাত যিটো কথাখিনি আচলতে উল্লেখ কৰা নহলেই মেজাংকুৰি এবিধ মুগা মানে এতিয়া আমি কৈছো যে এৰিয়ে এৰা গছৰ পাত খায় পাত পলুৱে মালবাৰী গছৰ পাত খায় নুনি গছৰ পাত খায় তচৰে অগ গছৰ পাত খায় আৰু মেজাংকুৰি পলুৱে মেজাংকুৰি গছৰ পাত খায় সেইটো হ'ল মেজাংকুৰি পাত অথবা মেজাংকুৰি মুগা বুলিও কয় এইটো তাৰমানে 1967 নে 68 চনতে যেতিয়া অজিত বৰুৱাদেৱ মানে ছেৰিকালচাৰ বিভাগৰ অধ্যক্ষ আছিলে তেখেতে খুব দুখ কৰি পেলাই এটা কবিতা লিখিছিলে যে মেজাংকুৰি মানে অৱলুপ্ত মেজাংকুৰি লৈ পেলাই মানে মানে বিলুপ্তই ঘোষিত হ'ল বুলি পেলাই তাৰপিছত মই সেই বস্তুটো বহুত চালো আৰু মুগা যেতিয়া এখেতসকলে যেতিয়া চুমনীয়াসকলে যেতিয়া মুগা পালি থাকে তেতিয়া মই বহুত অনুৰোধ কৰিলো যে এই গছটো মেজাংকুৰি দিয়কচোন মেজাংকুৰি গছটো মুগা দিয়কচোন কি হয় নাই নাই চবে কয় এইটো বোলে নহ'ব ইয়াৰ পাতটো বহুত গাঢ়া হয় মুগাই মানে লাদিব নোৱাৰে মানে পায়খানা ওলাব নোৱাৰে সেইকাৰণে মুগা মানে এনেকে মৰি যায় গতিকে এইটো মানে নহ'ব কিন্তু মই বহুত প্ৰয়াত মানে প্ৰেমেশ্বৰ ৰাজকোঁৱৰ বুলি এজন মুগা পালকক গভীৰভাৱে অনুৰোধ কৰিলোঁ তেখেতক তেখেতে মোক সদায় বন্ধুৱনী বুলি মাতিছিলে আৰু মই বোলে আপোনাৰ মানে অনুৰোধ এটা ৰক্ষা কৰোঁ বাৰু নহ'লে আপুনি ইমান আগ্ৰহ কৰিছে তেনেকে তেনেকে আমি 2011 চনৰ পৰা চেষ্টা কৰি কৰি মেজাংকুৰি গছত মুগা পাবলৈ আমি 2016 চনত আমি 5000 মেজাংকুৰি মুগা পালোঁ এইটো ইমানেই মানে মোক মানে অনুপ্ৰাণিত কৰিলে আৰু বিভিন্নজনৰ লগত যোগাযোগ কৰিলোঁ তাৰপিছত তেনেকৈ সেই মেজাংকুৰি মুগাৰ পৰা আমি দুখন চেলেং চাদৰ বৈ উলিয়ালোঁ এতিয়া অসমত সেই সুদীৰ্ঘ দিনৰ অন্তত হাজাৰ হাজাৰ বছৰ দিনৰ অন্তত মানে অসমে মানে দুখন অসমক আমি দুখন মেজাংকুৰি চেলেং চাদৰ উপহাৰ দিবলৈ সক্ষম হ'লোঁ এই ক্ষেত্ৰত তেনেকৈ মানে জৈৱিক কৃষিৰ ক্ষেত্ৰত স্বামী অৰবিন্দ ৰাজখোৱা তেখেত তেখেতে ইয়াৰ লগত জড়িত গতিকে মই তেখেতক তেখেতক সহযোগ কৰিছোঁ আৰু তেখেতৰ যি আগ্ৰহ বা মেজাংকুৰিৰ ক্ষেত্ৰত মোক যিখিনি সহযোগিতা কৰিছে বা মুগা পালনৰ ক্ষেত্ৰত মোক যিখিনি আগবাঢ়ি যাবলৈ যিখিনি অনুপ্ৰেৰণা যোগাইছে তেখেতৰ অনুপ্ৰেৰণা নহ'লে মই মুগা চিনি নোপোৱা মুগা দেখাই নোপোৱা মুগা গছ মুগা পলুৰ খাদ্য গছ দেখি নোপোৱা মানুহগৰাকীয়ে এনেকুৱাকৈ যে মুগাৰ প্ৰেমত পৰি মই কেতিয়াও ভবা নাছিলোঁ আৰু মেজাংকুৰি যিখন উদ্যান বা মেজাংকুৰি উদ্যানখন
এতিয়া লকে আমি প্রায় 200 জোপা মেজাংকুরি গস বসাবলে সক্ষম হইছো এতিয়া আমি কেবল গস রোপণে কৰি আছো যেতিয়া লাগে বৰষুণ দি থাকিব বা জাদ পায়নে যিখিনি কথা কয় যে তার মানে সরায়ে মানে হাগিব বিস্তার ত্যাগ করিব সরায়ে গসর গুটি খাব সেই গুটি বিস্তার ত্যাগ করে মল ত্যাগ করে উলিয়াই দিব সেই মল ত্যাগৰ পৰা একো জোপা কৈ গস হ'ব সেই গস জোপাকে আপুনি ৰক্ষণাবেক্ষণ দিব আৰু বেলেগ একো কৰিব নালাগে নিজে ৰুবও নালাগে আমি এতিয়া ঠিক তেনেকুৱা খালি আমি যেতিয়া অলপ খালি আমি লাইনবোৰ পোনাই বা শাৰীবোৰ দেখিবলৈ ভাল লাগক বুলি পেলাই শাৰীবোৰ পোনাই গৈ আছো তেনেকে তেনেকে এতিয়ালৈকে আমাৰ 200 জোপা মানে মেজাংকৰি গছ আমি বচাব পাৰিছো আমি আশা ৰাখিছো আৰু এতিয়াও তাৰমানে চৰাইয়ে ইমান বিস্তাৰ ত্যাগ কৰিছে ইমান মেজাংকৰি বুলি মই বিভিন্নজনক কৈছে বহুতে কৈছে আমাক দিব কিন্তু ইমান দূৰত যিসকল থাকে বহুত দূৰত হয় গতিকে মেজাংকৰি পুলি হৈ থকাৰ সময়ত খুব আলোকুৱা হয় মানে বেছি মানে হেৰি সহ্য কৰিব নোৱাৰে গতিকে মানে দিবলৈ মানে অসুবিধা হৈছে কোনোবাই আমি কৈছো যে এতিয়াও কৈছো কোনোবাই যদি তাৰমানে ইচ্ছা কৰে তেনেহ'লে এতিয়াও সেই চৰায়ে মানে প্ৰকৃতিগতভাৱে আমাক যিখিনি মেজাংকৰি পুলি দিছে তাৰ পৰা লৈ যাব পাৰে 10-20টাকৈ হয় বাইদেউ সঁচাকৈ আজি আপোনাৰ পৰা এইখিনি কথা জানি আমি নথৈ আনন্দিত হৈছো অসমৰ এৰি আৰু ৰেচম শিল্পৰ বাবে আপোনাৰ পৰা বহুখিনি জানিলোঁ আৰু বহুখিনি জানিবই থাকিম আমাৰ হাতত বহুত কম সময় কাৰণে আজি আপোনাৰ লগত চিনাকি হ'লোঁ সঁচাকৈ বাইদেউ বহুতখিনি জানিলোঁ আপোনাৰ এই বহুমূলীয়া সময়কণ আজি আমাক দিয়াৰ বাবে মই এনাজৰীৰ তৰফৰ পৰা আপোনাক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ভৱিষ্যতে যাতে আপোনাৰ লগত এনেকৈ আমি আলোচনা মিলিত হ'ব পাৰোঁ তাৰ বাবে হয় মোৰ খুব ভাল লাগিছে বিশেষকৈ এই এৰি মুগা বা আদিৰ ক্ষেত্ৰত আমাৰ বহুত সমল ব্যক্তি আছে এইবিলাক ক্ষেত্ৰত আপোনালোকক খুব ভালকে পানী নিপানীকৈ জনাবৰ কাৰণে বহুত সমল ব্যক্তি ইতিমধ্যে আমি শৰ্মা ডাঙৰীয়া তেখেতক লগ পালোৱেই তেনেকুৱা ধৰণৰ বহুত ব্যক্তি আছে তেওঁলোকে যিসকলে তাৰমানে এইবিলাকৰ লগত মানে ৰেচম শিল্পৰ লগত ওতঃপ্ৰোতভাৱে জড়িত থাকি ইয়াক আগুৱাই নিবৰ কাৰণে বহুত চেষ্টা কৰি আছে কিন্তু তেখেতসকলৰ আমি সহায় ল'ব লাগিব বা আমি ৰেচম শিল্পৰ কাৰণে চেফ মুগা চেফ চুমনি এইটো মানে হেৰি কৰিবৰ কাৰণে নৱপ্ৰজন্মৰ আজি এনাজৰীৰ প্লেটফৰ্মৰ পৰা মই আহ্বান জনাম আপোনালোকেও এই ক্ষেত্ৰত অলপ মানে সচেতন থাকিব যে প্ৰকৃত ৰেচম কোনবিধ পাতেই হওক মুগাই হওক টচৰেই হওক এৰিয়ে হওক কোনটো প্ৰকৃত ৰেচম সেইটো চাবৰ কাৰণে তাক বুজিবৰ কাৰণে অসমৰ ইমান এটা আপুৰুগীয়া শিল্প পৌৰাণিক শিল্প একেবাৰে প্ৰাচীন শিল্প যি শিল্পই অসমৰ গ্ৰাম্য অৰ্থনীতিৰ বুনিয়াদ গঢ়ি তুলিছিলে ব্ৰিটিছে যি শিল্পৰ লগত মানে শত্ৰুতা কৰি পেলাই যি যাৰ বাৰীত চুম আছিলে সেই চুমবিলাকত চিকাৰূপ মানে কৰ লগাইছিলে কৰ লগাই পেলাই অসমৰ চুমনিসমূহ ধ্বংস কৰিছিলে তাৰপিছতো মানে আমাৰ এই শিল্পটো ধ্বংস কৰিব নোৱাৰিলে ভাল লাগিল আপোনাৰ লগত কথা পাতি মানে ৰেচম শিল্পৰ ওপৰত যথেষ্টখিনি থাকিলে আচলতে জানিবলৈ হলেও এতিয়া এঘণ্টা সময়ত ইমানখিনি সামৰি লোৱাটো সম্ভৱ নহয় যি হওক আজি আপোনাক পাই আমি খুবেই আনন্দিত আৰু আমাৰ লগত যিসকলে জড়িত হৈছিলে মই এনাজৰীৰ ফালৰ পৰা সকলোকে ধন্যবাদ জনাইছো আৰু ৰেচম শিল্পৰ সঁচাকৈ অসমত খুবেই উজ্জ্বল ভৱিষ্যত আছে যদি আমি নৱপ্ৰজন্মসকলে যদি অলপমানো যদি চেষ্টা কৰোঁ তেতিয়া নিশ্চয় আমি এই ৰেচম শিল্পটো আমি আৰু আৰু 100 বছৰকে আৰু তাতকৈ বেছি যুগ যুগ ধৰি জীয়াই ৰাখিবলৈ আমি সঁচাকৈ আমি সক্ষম হ'ম ইয়াকে কৈ আজি মই এনাজৰীৰ বিশেষ অনুষ্ঠানটি আজি ইয়াতে সামৰণি মাৰিছো সকলোকে ধন্যবাদ হয়